নমস্কার, সুস্বাগতম কথন কথা এন্ড ইন্টারেক্টিভ সেশন উইথ আদিল হুসেন অনুষ্ঠানটলৈ সকলোকে সাদর সম্ভাষণ জানাইছো। মই মণিমালা, সোনাপুর মহাবিদ্যালয়ের থিয়েটার এন্ড স্টেজ ক্রাফ্ট বিভাগের সহ অধ্যাপিকা। আজি এই অনুষ্ঠানটোর পাতনি মেলিলো। হ্যালো এভরিওয়ান, ওয়েলকাম টু টুডেজ ইন্টারেক্টিভ সেশন উইথ এ স্টার ফ্রম শাইনিং ইন ইন্ডিয়ান এন্ড ইন্টারন্যাশনাল ফিল্ম ওয়ার্ল্ড, এ ভেরি পপুলার ভার্সাটাইল এন্ড আওয়ার বিলাভেড অ্যাক্টর আদিল দা, আদিল হুসেন খান্দাকার, মোহাম্মদ আদিল হুসেন স্যার। আই ফিল প্রিভিলেজ টু বি ওয়েলকামিং ইউ অল টু দিস ওয়েবিনার। সো দিস ওয়েবিনার হ্যাজ বিন অর্গানাইজ বাই দ্য থিয়েটার এন্ড স্টেজ ক্রাফ্ট ডিপার্টমেন্ট অফ সোনাপুর কলেজ। টুডেজ ওয়েবিনার ইজ দ্য আউটকাম অফ দ্য ইফোর্ট অফ ডক্টর বিমান পাটওয়ারি স্যার, কোঅর্ডিনেটর অফ থিয়েটার এন্ড স্টেজ ক্রাফ্ট ডিপার্টমেন্ট and head of the department of geography. He is also the coordinator of IQSC of Sonapur College. At the same time, the credit for being able to organize this webinar also goes to respected principal sir of Sonapur College, Dr. Debabrata Manikar. And I would like to introduce you to our moderator Noyan Prasad Da, actor, director, film critic and a very renowned personality of Assam. On behalf of Sonapur College, he is going to moderate the session. Once again, I extend a warm welcome to all. Now, I would like to respect Dr. Biman Patori sir to say a few words. Hello. Sir. A very good evening to everyone. I am Biman Patori. I, on behalf of the fraternity of Sonapur College, would like to invite you to this webinar where we have invited the noted actor, a theater personality of international repute, Adil Hussein, for an interactive session. So it is indeed a great pleasure, a proud moment for every one of us that despite his very busy schedule, Adil has accepted our request to be the center of today's interactive session. So we are highly grateful to him. And also, and he has when we first approached him, for this session, he readily accepted our invitation, and that has, we are overwhelmed by his, the response to our request. Jodiyo lockdown or khomoyat gutei khomoy swat, ami bibhinno dhoronor academic kamkaj kori asilu, ami. এই ধরনের কিছুমান ইন্টারেক্টিভ সেশন বা সেমিনার ওয়েবিনার এই ধরনেরও আমি আয়োজন করে আসিলো, আর তারই পরিপ্রেক্ষিত আমি আদিল হুসেনক একটা রিকুয়েস্ট করে চাইছিল, আর আমার রিকুয়েস্ট রক্ষা করলে আর আজির অনুষ্ঠানটা আহিবলে ইচ্ছা করলে। যদিও লকডাউন, আদিল হুসেন কিন্তু বহুত ব্যস্ত, আমি খুব কমেহে ভালকে কথা বতরা পাতিব পারিছো, ইমান ব্যস্ততার মাজতো আমার মাজত আজি উপস্থিত হওয়ার বাবে আমি আদিল হুসেনক প্রতি আমি কৃতজ্ঞতা যাচিছো। আজির এই অনুষ্ঠানটি মূলত আয়োজন করেছে থিয়েটার এন্ড স্টেজ ক্রাফ্ট, আমার বিভাগ আছে, এই বিভাগের দ্বারা আয়োজন করা হয়েছে, আর এই গোটেই অনুষ্ঠানটি আয়োজন করা থিয়েটার এন্ড স্টেজ ক্রাফ্টর দুগৰাকী অধ্যাপক আর অধ্যাপিকা মণিমালা আর বিপ্লব বরকাকি, যথেষ্ট কষ্ট করেছে। তার উপরেও এই গোটেই যেটো আমার বিভাগ কোর্স আছে, এই বিভাগ কোর্সের কোর্ডিনেটর হাজারিকা, সি ইজ অলসো the associate professor of the department of English. He has also worked very hard to make this event a successful event. আজি এই কথকতা বুলি যেটো আমি কথোপকথনৰ অনুষ্ঠান আয়োজন কৰিছো, এই অনুষ্ঠানটোত মডাৰেট কৰিবৰ কাৰণে আমি আমন্ত্ৰণ জনাইছো বিখ্যাত অভিনেতা, পৰিচালক, আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ বিষয়া, অবসরপ্রাপ্ত বিষয়া নয়ন প্রসাদ দেব, আর মানে আশা করছো তেখেতর পরিচালনার গোটে অনুষ্ঠানটা খুব সকলকে আদরণি জানাইছো, আর শুভেচ্ছা জানাইছো আটাইলে যাতে এই অনুষ্ঠানটা সফলভাবে রূপায়িত হয়, আর সকলের সহযোগিতা কামনা করছো। আর আমার অধ্যক্ষ মহোদয় তথা মণিমালা দাসে মাঝে সময় কিছুমান আহ্বান আপনার সকলকে করব, আর এই বিশেষকে আমার এই অনুষ্ঠানটি সুচারুরূপে পরিচালনা হওয়ার সুযোগ সুবিধার কারণে এই অনুরোধ জানাবো। আমি আশা করি আপনাদের সেই অনুরোধ যাতে পালন করে। এখানে কই মই মণিমালা পুনের আহ্বান জানাইছো। ধন্যবাদ স্যার, স্যারলে ধন্যবাদ জানালো। এটা মই প্রিন্সিপাল স্যারক দুআখার কবলে অনুরোধ জানাইছো।
Sir, khuni aso. Good evening to all. Honorable invited speaker Adil Hussain sir, today's moderator respected Mr. Noyan Prasad sir, and respected participants, I welcome you all to this webinar on an actor's journey, challenges and opportunity, titled as Kothokota, an interactive session with Adil Hussain, an Indian stage, television and film actor from our own state of Assam. Adil Hussain is popular for being one of the finest actor in Bollywood, though Adil Hussain does not like to use the term Bollywood. He has expanded his work to acting in international films like Reluctant Fundamentalist and Life of Pi. He has also acted in the films in different languages in the country. He is the person who never forgets to express his love to the state of Assam. The NDTV interview was one of the best in terms of his expression of love to his born place Gualpara and about the culture of the Assamese society. At the same time, we feel proud for you, sir, for the official entry for nomination for Oscar for the Norway film, What Will People Say? We are eagerly waiting to hear from you about your beautiful journey from Gualpara, Assam to the Hollywood. This interactive session is organized by the Department of Vibhog Theatre and Stagecraft of Sonapur College, and I would like to take this opportunity to speak a few words about the bivocation programs here at Sonapur College. Sonapur College has been recognized by the University Grants Commission as one of the DDU Kosal Kendra to run the bachelor's of vocation programs up to the master's level in three programs, mainly theater and stagecraft, retail management and IT, and tourism and travel management. The basic aim of the programs is to educate the young generation to face the challenges in the field of skill development and also to become an entrepreneur. These courses are conducted under National Skill Development Corporation, shortly we call as NSDC, as per the specific qualification packs called as QP of the National Skill Qualification Framework, NSQF. Different sector skill councils called as SSC work for the specified programs and also conduct the skill evaluation of the students and certify the skills of the students. The examinations are conducted by the Guwahati University and Vibhog degree is awarded accordingly. These programs are so beautifully designed that it helps the students to learn it in ease as well as to be perfect skilled. We have a number of academic and business partners who look into the replacement, academic support, on-job training, etc. to the students. Hope people will understand the initiatives of the MSRD, Government of India, and encourage the students with higher secondary as the minimum educational qualification to join the Vibhog programs for skill development. So without spending much more time, no. I on behalf of the entire family of Sonapur College would like to express our sincere thanks to all the respected participants and today's guest, Adil Hussain sir and Mr. Noyan Prasad sir. At the same time, I am indebted to Dr. Biman Patwari, Dr. Nijara Hazarika, Ms. Bonimala Das, and Mr. Biplab Purkoloki for shouldering the responsibilities on my behalf. Before I conclude, I expect that you all are in good health and taking utmost care of yourself and your dear ones during this corona pandemic.
we have to fight against COVID-19 and we may have to learn to coexist with this virus in the coming years. Please take care and follow the social distancing and other norms. I, on behalf of the entire family of Sonapur College, Sonapur, extends my thanks once again and welcome you all. Thank you. Thank you so much. Thank you, sir. Thank you, Principal sir. এতিয়া ছাৰে যিটো বিভক থিয়েটাৰ ষ্টেজ ক্ৰাফ্টৰ কথা ক'লে, সেইকাৰণে মই আপোনালোকৰ আৰু 2 মিনিট ল'ম। আমি মেইন অনুষ্ঠানলৈ যোৱাৰ আগতে মই আপোনালোকৰ লগত এটা ভিডিঅ' শ্বেয়াৰ কৰিব বিচাৰিছোঁ। কাইণ্ডলি অকণমান সময় ধৈৰ্য ধৰি সেইটো যেন আপোনালোকে ভিডিঅ'টো অহা নাই অডিঅটো অহা নাই আৰু কম হৈছে স্যার সাউন্ডটো অকণমান বঢ়াই দিয়ক মণিমালা স্যার সাউন্ড হনে বহুত জোরে আছে নতুন টেকনোলজি কানে আমাক লম হনে যে মুটা কিন্তু বহুত জোরে চলি আছে আছে হ্যাঁ পাই আছে Again, neither audible nor visible. Oh. I mean, they hear. মই কি আহা নাই স্কিন আওয়াজ আহিব তোমাৰ মিউট কৰি থৈছা মুখৰ পৰা আওয়াজ অহা নাই তোমাৰ এতিয়াহে আহিব মণিমালা তুমি আনমিউট কৰি লোৱা বাকী ডিষ্টাৰ্ব হৈ আছে থেংক ইউ এয়া আছিল আমাৰ 3-4 বছৰীয়া খুব চমু আমাৰ এটা জাৰ্ণি সেই জাৰ্ণিটোতে আমাৰ ষ্টুডেণ্টখিনিয়ে যিমানখিনি পাৰে তেওঁলোকৰ অভিজ্ঞতাবিলাক আৰু তেওঁলোকে কৰি যোৱা কামখিনিৰ এটা চমু আভাস আছিল এতিয়া আপোনালোকে ধৈৰ্য সহকাৰে এইটো চোৱাৰ কাৰণে ধন্যবাদ নাও আই হেণ্ড অভাৰ দ্য ছেশ্যন টু আৱাৰ মডাৰেটৰ নয়নদা নয়নদা গুড ইভিনিং টু অল থ্যাংক ইউ মণিমালা এণ্ড থ্যাংকস টু সোনাপুৰ কলেজ ডক্টৰ দেৱব্ৰত খনিকৰ ফৰ ইনভাইটিং মি টু কণ্ডাক্ট ইণ্টাৰেক্ট উইথ আদিল হুছেইন আৱাৰ ভেৰি বিলভেড আদিল হুছেইন one of the finest actor of our country hi adil how are you very well kubal thank you for inviting me thank you everybody it's a pleasure it's a great pleasure talking to you ei khomoiswa during this pandemic tumi tomar khomoy bila kene ke kotaisa in delhi moi bhabisilu je etu khomoyat sage moi beshi khomoy pam nijor karone পঢ়িবলৈ সময় পাম তাৰপিছতে বহুত কিবা কিবি কৰিবলৈ সময় পাম কিন্তু যিটো হ'ল আমাৰ ঘৰত যিজনী
ব্যক্তিয়ে কাম কৰিবলৈ আহে, সহায় কৰিবলৈ আহে ৰাতিপুৱা আঠটাৰ পৰা দুপৰীয়া চাৰিটা বজালৈকে। তেওঁলোক তাই সুভদ্ৰা তাইৰ নাম, কিন্তু তেৰ তাৰিখৰ পৰা মাৰ্চ মাহৰ তাইক আমি আহিবলৈ মানা কৰিলো। অফকোর্স উই পেড ফুল স্যালারি এন্ড উই আর পেইং ফুল স্যালারি এভরি মান্থ, ইনফ্যাক্ট উই হ্যাভ ইনক্রিজ দ্য স্যালারি। গতিকে তারপর ঘরের যেখানে গোটেই ঘর চলোয়া যে কাম, সেই মোর অভ্যাস আছে এই কারণে যে মানে ঘর যেটা থাকো তাই সদায় ভাতর পর আরম্ভ করে বাকি যিমানখিনি দহ বছরের লড়া এটা তার ডিমান্ড সিমান যিমান আছে, আর আজিকালি দিল্লিত থাকার ফলত এই ইটালিয়ান খাদ্যর পর আরম্ভ করে সরকারে, গতি সেইবিল বনোয়া, গতি পাকঘর দায়িত্ব তো মূর আর সাফ চিকুণর দায়িত্ব তো হয়েছে মূর মিসেসর, আর গছত পানি দিয়ার পর রাতেপা সাতটা বজার পর আরম্ভ করে দুটামান বজালেক মানে পড়বলে সময় নাপ। তারপর অকমান রেস্ট করে যা স্ক্রিপ্ট কিমান দিনে পড়ি আসে সেইবিল স্ক্রিপ্ট পড়া, তারপর প্রত্যেক গধূলি কিবা নয় কিবা এনেকা ধরনের ইন্টারাকশন হয়ে আছে, মানে ভারতবর্ষের বিভিন্ন জায়গার পর নিউজ পেপার, তারপর ইন্টারনেশনালি, গতি ভীষণ ব্যস্ত হয়ে আছো। বাইরলে যাবলে মনেই যাওয়া নাই, ভাবছিল যে একটা সময়ের পিছন বাইরে যাবলে মন যাব, কিন্তু এটা বাইরে যাবলে মনে যাওয়া নাই, বাধ্য পরি কেবা গাখির অকমান কিনা কারণ ডেলিভারি নকলে গই পেলায় আনবলগিয়া হয়েছে। তার বাহির বোধহয় যাওয়া দেড় আড়াই মাহ মানে তিন বা চারিবার বাইরে গেছিলাম। I am busy playing the character of the house husband and the father and the cook, the gardener, a good husband, so many characters. and trying to be the husband as well, good husband. Okay. Your journey from Gwalpara to Guwahati, then National School of Drama, then to international arena, it's a long journey, you can say. Kintu tare atakto important aspect kuntu kothai tumar probhabito korisil ba tumar jibon pholoni kori disil, change your direction, hetu ami okoman janibo kisu, aru tar pisote ami amar jibla darshok ase etankor jibu prashno ase jibla ami interact korbole arambho korim, etu somporke okoman ami janibo bisarisu. এটা ইনসিডেন্টেই নহয়, কিন্তু প্রথম ইনসিডেন্টটো বোধহয় মোৰ স্কুলত খুব গুরুত্বপূর্ণ, এইটো কারণে যেতিয়া মই প্রথম আট বছর বয়সত যেতিয়া মই যে কিন্ডারগার্টেনত পড়ো ক্লাস ওয়ানত গোয়ালপাড়ার, তাত যিখন নাটক মই প্রথমতে কৰিছিল, ফার্স্ট প্লে দ্যাট আই হ্যাড ডান, সেই প্লে খন শেষ হওয়ার পাছত আর সেইখন প্লের মানে নির্দেশন কৰিছিলে মোর আটাইতকৈ প্রিয় শিক্ষয়িত্রী বীণাপাণী শর্মা, তেখেত আর নাই পৃথিবীত নাই, লড়া আর ময় এই দুটা চরিত্রের এখন নাটক ইংরাজিত আসে নাটক, নাটকের নামটি হয়েছে দ্য ক্যাপ মেকার এন্ড দ্য সেইলার। সেইখন নাটক করার পিছত প্রথম প্রশ্নটা যে মানে সুদিছিল ম্যাডামক যে আধা ঘন্টা হয়ে গেল নাকি, ইজ ইট অলরেডি হাফ এন আওয়ার, কারণ আধা ঘন্টার প্লে আছে। মূর অভিজ্ঞতা মতে যেটা মই স্টেজত আছিল লাগিলে যেন পাঁচ মিনিটহে হয়েছে, গতি সেই আধা ঘন্টা সময়খিনি যে আহি পেলায় পাঁচ মিনিট হল, দ্য কনডেন্সড টাইম, দ্য কনসেনট্রেটেড টাইম, টাইম সর্ট অফ স্টুড স্টিল ফর মি, লাইক হাফ এন আওয়ার বিকেম ফাইভ মিনিটস। সো মই ভাবো যে যিকোনো ব্যক্তিয়ে যেতিয়া এনেকুৱা ধৰণৰ এটা ইন্টেন্স সময় জীৱন যাপন কৰে, যেতিয়া সময় মানে ঠেক হৈ পেলাই নেৰো হৈ পেলাই পাঁচ মিনিটত আহে, তেতিয়া চাগে পিছত এইবিলাক কথা ভাবিছো, তেতিয়া তো ভবাই নাছিলো, এতিয়া ভাবিছো যে মই ভাবো যে চাগে মানুহৰ যে বয়স বৃদ্ধি হয় সেই বয়সও চাগে ৰখি যায়, মানে আধা ঘন্টা বয়সতকে পাঁচ মিনিটহে মোৰ যেন
মানে বয়স হৈছে মানে আই জাস্ট স্পেন্ড 5 মিনিটস ইনস্টেড অফ হাফ এন আওয়ার দেন ফিজিক্যাল শরীরটো যেটা শরীরৰ যেটো মাংসপেশীৰ শরীর সেই শরীরটোৰ যেটো বয়স সেইটোও চাগে মানে কমি গৈছিলে মানে মানে কম বয়স বৃদ্ধি হৈছিলে বুলি সেই মেজিকৰ মোমেন্টটো মোৰ কেতিয়াও মই পাহৰিব নোৱাৰো তাৰ পিছত মোৰ বোধেৰে সেই অভিজ্ঞতাৰ কাৰণেই যে প্ৰত্যেক বছৰে বা প্ৰত্যেক ছয় মাহত স্কুলৰ যিকোনো ফাংচনত মই নাটক প্ৰত্যেক বাৰ কৰি গৈছো আৰু আগভাগ লৈছো আৰু পৰিচালনা কৰা নাই কিন্তু ইনিচিয়েটিভটো লৈছো আৰু সেইটো চলি থকা 13 বছৰ বয়সত যেতিয়া মই গোৱালপাৰা পৃথীৰাম চৰকাৰী উচ্চতৰ মাধ্যমিক স্কুলত যেতিয়া মই পঢ়ো তেতিয়া প্ৰত্যেক মানে 13 বছৰ বয়স মানত মোৰ এনেকুৱা এটা ধাৰণা হ'ল যে এই অভিনয়ে মই কৰিম তাৰ বাহিৰে মই চাগে একো কৰিব নোৱাৰিম আৰু সেইটো সময়তে ৰুকমল হাজৰিকা বুলি আমাৰ তেখেত আৰু নাই তেখেত ৰুকমল হাজৰিকা আমাৰ গোৱালপাৰা চহৰৰ মানে নাট্যকাৰ আছিলে তেখেতক গৈ মই প্ৰায় সদায় মানে আমনি কৰিছিলো যে নাটক এখন লিখি দিয়ক আমি নাটক কৰিম নাটক কৰিম নাটক কৰিম আৰু তেওঁলোক তেওঁ নাটক লিখে আৰু সেইটো সময়ৰ নাটকবিলাক আছিলে এপচাৰ্ড নাটকৰ দ্বাৰা তেওঁ ভীষণ প্ৰভাৱিত হৈছিল আৰু এপচাৰ্ড নাটকৰ মানে বেকেটৰ এপচাৰ্ড নাটকৰ দ্বাৰা গতিকে তেওঁ পৰিচালনাও কৰিব আৰু আমি লিখিব আৰু আমি গৈ পেলাই সেইটো পাৰফৰ্ম কৰিব স্কুলৰ ষ্টেজ গতিকে সেইটো কৰি কৰি এন এছ ডিৰ বিষয়ে শুনা পালো আৰু এন এছ ডিৰ বিষয়ে প্ৰথম শুনিলো মই আমাৰ কৰুণা ডেকাৰ পৰা তেখেত আছিলে মাৰ পৰা পইচা ধাৰে লৈ পেলাই নলবাৰীলৈ গৈ এন এছ ডিৰ বিষয়ে তেওঁ যেতিয়া ব্ৰচাৰটো মোক দিলে তেওঁ ক'লে যে তুমি কিন্তু 10+2 পাছ কৰাৰ পিছতহে এন এছ ডিত জইন কৰিব পাৰিবা গতিকে তেওঁক লগ কৰাটোও এটা খুব ডাঙৰ মুহূৰ্ত মোৰ কাৰণে আৰু নাটক যে অভিনয় যে শিকাব এনেকুৱা এখন যে এটা মানে সেইটো মই যে কেতিয়াও ভবা নাছিলো মই মানে আকাশৰ মানে স্বৰ্গত যেন পালো যে বোলে মাই গড দেৰ ইজ এন ইনষ্টিটিউচন where you can learn acting tar pisot amar abhineta tapanda apunar mur amar sobore bondhu mukke boyokhor okoman dangor dekhet sage teor jetia abhinoy moi dekha palu kukur nisiya manu tetia moi teor surole gopila khudisilu je apuni jetia abhinoy kore karon teor abhinoy jetia moi chao ar teor logot jodi saho abhineta kunba ejon stage ot thake ba screen ot dekha pao মোৰ চকুটো কিন্তু অকল তেওঁৰ ফালে যায় সেইটো প্ৰশ্ন মই এটা সুধি যায় আপুনি ধুনীয়া মানুহ সেইটোতো হয় কিন্তু বহুত ধুনীয়া মানুহ আছে পৃথিৱীত কিন্তু আপোনাৰ ফালে চকুটো কেলে যায় তেওঁ তেতিয়া মোক গ্ৰটস্কিৰ কথা ক'লে ষ্টেনিস্লাভস্কিৰ কথা ক'লে যে এনেকে এনেকে এইবিলাক চিষ্টেম আছে এনেকুৱা ধৰণৰ এপ্ৰ'চ আছে এনেকুৱা ধৰণৰ মেথড আছে তেওঁৰ সেইটো এটা ডাঙৰ মুহূৰ্ত মোৰ কাৰণে যে এওঁ যে অভিনয় শৈলী এনেকুৱা ধৰণৰ পৰ্যায়ত এটা গৈছে গোটেই পৃথিৱীত আৰু আমি সেইটোৰ বিষয়ে সেইবিলাকৰ বিষয়ে মই একোৱে নাজানো গতিকে সেই এন এছ ডিত যোৱাৰ যিটো ধাউতি বা স্পৃহা সেইটো আৰু বেছি বাঢ়ি গ'ল গতিকে তাৰ পিছত মই এন এছ ডিৰ বিষয়ে বেছি জানিব যত্ন কৰিলো আৰু এটা সময়ত গৈ পেলাই এন এছ ডি এডমিশ্যন পালো তাৰপিছত আৰু এটা ইনচিডেণ্ট সেইটো হ'ল যে মোৰ এন এছ ডিৰ প্ৰথম দিনাখনৰ প্ৰথম যিটো মানে হেৰি আছিলে ক্লাছ আছিলে সেই ক্লাছটোত আহিছিলে আমাৰ মোৰ খুব প্ৰিয় শিক্ষক খালিদ তৈয়বজী তেওঁৰ শৰীৰৰ জৰিয়তে মানে অভিনয়ৰ এজন অভিনেতাৰ ভিতৰত থকা যিবিলাক এবষ্ট্ৰেক্ট আণ্ডাৰষ্টেণ্ডিং ইমোশ্যন তাৰপিছত যিমান কাৰিকাৰ্য হয় এটা শৰীৰৰ ভিতৰত মানে নাৰ্ভৰ পৰা আৰম্ভ কৰি ইমোশ মানে আৱেগ কেনেকে সৃষ্টি হয় সেইবিলাকৰ ক্লাছ তেওঁ আৰম্ভ কৰিলে এটা বাক্য মানে তেওঁ ক্লাছত নকয় অকল মানে খুব মানে শৰীৰৰ জৰিয়তে তেওঁক লগ পোৱা এটা ডাঙৰ এটা ঘটনা তাৰপিছত মই লগ পালো আৰু এজন শিক্ষক তেওঁ হৈছে স্বপন বসু তেওঁ থাকে তেওঁ হৈছে শ্ৰী অৰবিন্দ আশ্ৰমৰ আশ্ৰমত থাকে পণ্ডিচেৰীত
আৰু তেওঁ মোক মানে অভিনয়ৰ যিটো আধ্যাত্মিক দিশটো সেইটো পরিচয় করালে অসমলে আকৌ উভতি আহিছো। ভায়া মামা বা ধ্রুবজিৎ কিশোর চৌধুরীর লগত মোর যেটু সম্পর্ক আছিলে সেইটো সম্পর্কৰ জৰিয়তে আধ্যাত্মিক দিশটোৰ ফলত মোক অকমান তেওঁ প্রথম যেটু মোৰ পরিচয় তেওঁ কৰাইছিলে অন্ধৰ হাতী দর্শন নাটকৰ জৰিয়তে অন্ধৰ হাতী দর্শনত আৰু মহাভারতৰ লগত কি সম্পর্ক সেইটো খুব এটা ভীষণ ডাঙৰ অধ্যায় এটা মোৰ জীৱনত। আৰু তাৰ পিছত মই লগ পালো এন এছ ডি অহাৰ কিছু পিছত 2000 চনত দিলীপ শংকৰ। দিলীপ শংকৰে এই যে মোৰ যিটো এটা চাৰ্চ এটা আছিলে মানে বিচাৰিছিলো যে আধ্যাত্মিক দিশটো আৰু অভিনয় শৈলী এই দুটাৰ মাজত আৰু মানৱ জীৱন যাপনৰ দৰ্শন এই কেইটার মাজত কি সম্পর্ক কেনেকে সম্পর্কটো মানে শারীরিকভাবে মানসিকভাবে আবেগিকভাবে এটা অভিজ্ঞতার জড়িয়ে মই কেনে অকল মগজুরে নয় শরীরের জড়িয়ে মই কেনেকে অধ্যয়ন করব পারো এই এই কিতা মই যদি থুলমূলকে কব বিচাৰো এই কিতা এটা মানে তিনটামান কিতাবে হৈ যাব আৰম্ভ। থ্যাংক ইউ আদিল। তুমি থিয়েটারলৈ ব্যস্ত আছিলা, থিয়েটার মই চিনেমা কৰিবৰ কাৰণে এন এছ ডিত আহিছিলো যে হিৰো হ'ব লাগিব, কিন্তু তারপরে যেটা এইবিলাক মানুষের নাম যে মই কলো তেওঁলোকক যেটা লগ পালো আর থিয়েটারের যেটু মানে এনেকুৱা ধরনের তীব্র একটা মানে আকর্ষণ মানে মানে পার্টিসিপেশনের যেটু সেই আকর্ষণটো ইমান প্রগাঢ় হল, ইমান গভীর হল যে সিনেমার প্রতি মূল মানে কোনো ধরনের আকর্ষণ নাইকিয়া হল। তার সেইটো কারণে 1993 চনত মই যেটা এন এস ডি পাস করলো তেতিয়া সেইটো সময়ৰ আমাৰ এন এছ ডি ৰেপেটৰীৰ চিফ আছিলে মিষ্টাৰ ৰাম গোপাল বাজাজ, তেওঁ মোক মানে প্ৰপজাল দিলে যে মই তোমাক বম্বেলৈ লৈ গৈ সব ডিৰেক্টৰৰ লগত পৰিচয় কৰাই দিম, গতিকে তুমি চিন্তাই কৰিব নালাগে। কিন্তু মই তেওঁৰ সেই প্ৰপজালটো নলৈ পেলাই মই খালী পিএফজিৰ লগত আকৌ ট্ৰেইনিঙত ওলাই গ'ল। গতিকে চিনেমাত অভিনয় মই এন এছ ডি অহাৰ আগতেই অসমত যথেষ্ট করল আর সেইটার এক্সপিরিয়েন্স মূর মাজত সুমাই আসলে ছবিত অভিনয় করার যেটু মানে ছবি চাওয়াটো বেলেগ একটা কথা, কিন্তু অভিনয় করার যেটু অভিজ্ঞতা ছবি যেটা শুটিং হয় বা যেটা রিহার্সেল হয় তাতকে নাটকত অভিনয় করা আর রিহার্সেলর যেটু মানে দ্যাট ইজ এ ট্রিমেন্ডাস অ্যামাউন্ট অফ ডিফারেন্স the kind of intensity of the engagement in acting from the day one, from the rehearsal, etu mor atatke priyo homoy rehearsal or homoy khini jot ami discovery koru, jot ami discover koru charitra bilakor je jotilota tar bisot inter character relationships samajor bikhoye natok khone ki kobo bisare gutei khini je eta চরিত্রর আর নাটকর আর সমাজের যেটা সম্পর্ক চরিত্রের একটা পৃথিবী যেটা তৈরি হয় মানে হেরির সময় রিহার্সেলের সময় সেইটো বস্তু মই ছবিত সেই অসমত করতেও পোৱা নাই আর এতিয়া এখন দুখন ছবির বাইরে এতিয়ালৈকে মই পোৱা নাই। গতিকে ছবিত অভিনয় করার মোৰ স্পৃহাটো নাইকিয়া হল, কিন্তু এটা সময়ত বম্বের পৰা ইস্কিয়ার যিজন ডিরেক্টর আহিলে তেখেতর নাম আছিলে অভিষেক চৌবে, কিবাকে তেওঁ গম পালে মোর কথা আর মোক এজন বন্ধুয়ে জবরদস্তি ঘরত 7টা বজাত রাতিপুৱা আহি পেলায় এটা মোৰ মানে অডিশন এটা সিনের অডিশন শুটিং করে পেলায় তেওঁ লৈ গৈ বম্বেলে পঠিয়ে দিছে, মই দিল্লীত থাকো। তারপর মই ভাবিলো যে হল আর হল, মই পাহৰি থাকিলো। আর দুটামান সপ্তাহৰ পিছত ফোনত আহিলে যে তেওঁ মোক লগ কৰিব বিচাৰে। মই কলো ঠিক আছে মই দিল্লীত থাকো, আপুনি বম্বেত আহিব লাগিব। মই কলো যে আই কেনট কাম টু বম্বে,
তেওঁ আচৰিত হৈছে বোলে কেলে মই ক'লো যে আই কেনট কাম টু বম্বে মই এন এছ ডিত পঢ়াওঁ আৰু প্লেনত উঠি পেলাই বম্বেলৈ যোৱাৰ পইচাও নাই কৈছে নাই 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 মই তোমাক কালি লগ পাব বিচাৰোঁ মই ক'লো তেতিয়াহ'লে আপুনি আহিব মই যাব নোৱাৰো আৰু মই যাব পাৰিলে দেওবাৰে যাম আৰু আপুনি প্লেনৰ পইচা দিব মই আহিব তেওঁ পিছদিনাখন আহি পেলাই মোক কনভিন্স কৰালে যে এইখন ভাল ছবি তুমি কেলে বম্বেত নাই এতিয়া মই ক'লো যে বম্বেৰ পৰা যিবিলাক ছবি মেক্সিমাম ছবি যিবিলাক ওলায় সেইবিলাক ছবি মই নিজেই নাচাওঁ সেইবিলাক ছবিত মই কেলে অভিনয় কৰিম তেওঁ ক'লে যে কথাটো হয় কিন্তু কিছুমান ছবিটো ভাল মই কিন্তু কিছুমান ছবি ভাল হয় কিন্তু সেইবিলাক ছবিত মোৰ কাৰণে চৰিত্ৰ থাকিবনে নাথাকে মই সেইবিলাকত অভিনয় নকৰিলে মই ঘৰ ভাড়া কেনেকে দিম মই বিয়া কৰাইছো মই পইচা কেনেকে দিম মই দিল্লীত থাকিলে এন এছ ডিত পঢ়াই কমচে কম ফেমিলিটো মই চলাব পাৰোঁ আৰু থিয়েটাৰ কৰি কিবা নহয় কিবা এটা কৰি পেলাই ৱৰ্কশ্বপ কৰি পেলাই মই চলাব পাৰোঁ কিন্তু বম্বেত মই কেনেকে চলাম মই তেতিয়া যি যি ইচ্ছা তাকে কৰিব লাগিব যি আহে তাকে কৰিব লাগিব যিবিলাক চিৰিয়েলত মই নিজেই নাচাওঁ সেইবিলাকত কাম কৰিব লাগিব তাই ক'লে যে হয় ঠিক আছে মই গম পালোঁ মই ক'লো যে ঠিক আছে তোমাৰ গল্পটো খুব ভাল কিন্তু মোৰ তিনিটা চৰ্ত আছে সেই চৰ্ত তিনিটা হ'ল যে মই ছবি শ্বুটিং হোৱাৰ আৰম্ভ হোৱাৰ বহুত আগতে ৰিহাৰ্চেল লাগিব আৰু ছবিত কাম কৰা নাম্বাৰ ওৱান নাম্বাৰ টু যি মোৰ যিজন সহ অভিনেতা হ'ব আৰু মই গম পালোঁ বিদ্যা বালন যে মোৰ যিজন সহ অভিনেতা হ'ব ছবিৰ সময়ত শ্বুটিঙৰ সময়ত যেতিয়া ক্লোজ আপ আহে এইটো হৈছে ক্লোজ আপত আছে আপুনি আৰু মই ক্লোজ আপ শ্বট আছো আৰু আপুনি মই কথা পাতি আছো এইটো যদি ফিল্ম কৰিবলগীয়া হয় কেমেৰাটো সেইফালে যাব কিন্তু বহুত সময়ত কি হয় ডাঙৰ ডাঙৰ অভিনেতাবিলাকে ক্লোজ আপৰ সময়ত মানে সহ অভিনেতাৰ ক্লোজ আপৰ সময়ত তেওঁলোক নাথাকে আৰু কেমেৰাৰ মানে ছাইডত এছিষ্টেণ্ট ডিৰেক্টৰ এনেকে হাতটো মুঠি এটা উলিয়াই দিব যে এইটো ইয়াতে চাই পেলাই কোৱা সেইবিলাক মই অসমত পাই থৈছো আগতে গতিকে মই ক'লো যে মই সেইটো কৰিব নোৱাৰিম মোৰ ৰাতি দুটা বজাত শ্বুটিং হ'লেও মোৰ সহ অভিনেতা কেমেৰাৰ পিছফালে থিয় হৈ পেলাই থাকিব লাগিব তেতিয়াহে মই আহিম এইটো তুমি মানিব লাগিব অ'কে থাৰ্ড তিন নম্বৰটো কি হ'ল তিন নম্বৰটো হ'ল যে মই ডাবিং বিৰাট বেয়া পাওঁ কাৰণ ডাবিং কৰাৰ সময়ত যিটো মানে লোকেশ্যনত সময়ত যিটো যেতিয়া মই সঁচাকৈ অভিনয় কৰি আছো তেতিয়া যিবিলাক মাত ওলায় যিবিলাক উশাহ নিশাহৰ চাউণ্ড আহে সেইবিলাক বস্তু ডাবিঙত ৰিক্ৰিয়েট কৰাটো অসম্ভৱ মানে কৰিব পাৰি কিন্তু খুব দিগদাৰ হয় একেটা কেতিয়াও নহয় গতিকে মই চিংক চাউণ্ড যদি হয় তেতিয়াহ'লেহে কৰিম গতিকে তেওঁ ক'লে যে অঁ এইটো আমাৰ ছবিখন চিংক চাউণ্ড মই ক'লো যে ঠিক আছে তেতিয়াহ'লে কৰিম তাৰপিছত তেওঁ কিন্তু প্ৰত্যেকটো চৰ্ত মানি চলিছে আৰু শ্বুটিং আৰম্ভ হোৱাৰ বহুত দিনৰ আগতেই মোক বম্বেলৈ লৈ গৈ ৰিহাৰ্চেল কৰাইছে তাৰপিছতে গতিকে মই খুব কৃতজ্ঞ অভিষেক চৌবেৰ প্ৰতি মই কেতিয়াবা কেতিয়াবা লগ পালে কওঁ যে মোৰ যিমান যিমান আৰ্নিং হয় তাৰে 10% তোমাৰ প্ৰাপ্য কাৰণ তুমিয়ে মোক হিন্দী ছবিৰ জগতত তুমিয়ে মোক লৈ গৈছিলা আৰু সেইটোৱে মোৰ ছবি জগতত যোৱাৰ কাৰণ তাৰপিছত ছবি এখন কৰাৰ পিছত দুখন আনখন আহিলে তাৰ পিছৰখন আহিলে বিয়াও কৰালোঁ পইচা অকণমান বেছি লগা হ'ল তাৰপিছতে এন এছ ডি বন্ধ হৈ যায় কেতিয়াবা কেতিয়াবা চামাৰ ভেকেশ্যনত বা উইণ্টাৰ ভেকেশ্যন তেতিয়া মই পইচা নাপাওঁ আৰু পইচাও পঢ়োৱাৰ পইচা খুব কম দিল্লীৰ নিচিনা চহৰত চলিবৰ কাৰণে এন এছ ডিত পঢ়াই পেলাই যদি কণ্টিনিউৱাছলি পঢ়াওঁ বা পাৰ্মানেণ্ট মেম্বাৰ হওঁ তেতিয়াহ'লে পইচাটো অকণমান বেছিকৈ দিয়ে বা বেলেগ কিছুমান সুবিধা থাকে যেনেকে মেডিকেল বিলছ থাকে বন্ধৰ সময়তো পইচা পায় এইবিলাক যিবিলাক মানে চৰকাৰী চাকৰি কৰিলে যিটো পায় সেইটো মই নাপাওঁ মানে ফ্ৰীলান্স কৰি তাৰপিছতে এই ছবিৰ পইচা ছবি ছবি It's going on. আমি কোয়েশ্চন আনসারৰ মাজলৈ যাব খুজিছো সোনাপুৰ কলেজৰ বিপ্লৱ বৰকাকুটি তেওঁ নেচনেল স্কুল অফ ড্ৰামাৰ এগৰাকী গ্ৰেজুৱেট তেওঁ গতিকে মই বিপ্লৱক প্ৰশ্নটো সুধিব অনুৰোধ জনাইছো হাই বিপ্লৱ হাই দিলদা হাই কোৱা আনিলা আপুনি এন এছ ডিৰ পৰা ওলোৱাৰ পিছতে আপোনাক লগ পাইছিলো যদি সুধিবলৈ সুবিধা পোৱা নাছিলো
সেই চলচ্চিত্ৰ আছিলে যে অবসাদ চৰিত্ৰ অভিনয়ৰ পিছত তাৰমানে অবকাশত অভিনেতা বিপথে যোৱাৰ এটা সম্ভাৱনা এটা থাকে, তেনেকুৱা এটা ছাবজেক্ট লৈ পেলাই আপুনি ৰিচাৰ্চ কৰিছিলে সেইখিনি সময়ত, সেই ৰিচাৰ্চ প্ৰজেক্টটোৰ বিষয়ে কিবা ক'ব নেকি? মোৰ ফেলোশ্বিপৰ যিটো টাইটেল আছিলে সেইটো হ'ল ৰিলেশ্যনশ্বিপ বিটুইন ৰিলেশ্যনশ্বিপ অফ এন এক্টৰ বিটুইন হিজ এভৰিডে লাইফ এণ্ড গিভেন স্পেচ গিভেন চাৰ্কামষ্টেন্স, দেট ৱাজ দ্য ছাবজেক্ট। আৰু সেই ছাবজেক্টটো এতিয়াও মোৰ খুব প্ৰিয়, আৰু এতিয়া সরি মোর অকমান হেৰি আহি আছে, সেই সাবজেক্টটো মানে যেটো মানে হেতু সাবজেক্টৰ ৰিসার্চৰ কাৰণে যেটো মানে কি বুলি কয় হেতু where I got the inspiration or motivation rather than inspiration but motivation to search for that particular relationship তে এজন অভিনেতাৰ আৰু দৈনন্দিন জীৱনৰ তেওঁৰ যিটো জীৱন যাত ধাৰণ কৰে আৰু অভিনয়ৰ সময়ত এটা ৰিহাৰ্চেলৰ সময়ত বা নাটকৰ পাৰফৰ্মেঞ্চৰ সময়ত বা ছবি এখন কৰাৰ সময়ত সেই ৰিলেশ্যনশ্বিপটোনো কি, সেইটো খুব এটা ইম্পৰ্টেণ্ট ছাবজেক্ট হিচাপে মই মটিভেশ্যনটো আৰম্ভ হ'ল মই যেতিয়া 1992 বিপ্লৱ তোমাৰ তুমি অকমান এটা অ বুলি কৈ দিলে তোমাৰ চেহাৰটো মই দেখা পালে তোমাৰ লগত কথা পাতি থকা যায়, আৰু বাকী সকল ব্যক্তিয়ে যদি মানে মিউট কৰি দিয়ে তেতিয়াহলে খুব ভাল হয়, অকমান শব্দ হলে বেলেগ এজন স্ক্ৰীণলৈ গুচি আহে, যিসকলে প্ৰশ্ন সুধিব তেওঁলোকে আনমিউট কৰি পেলাই সুধিলে বৰ ভাল হয়, নহলে অকমান অসুবিধা লাগিছে। গতিকে মোৰ 1992 বিপ্লৱ মই এখন নাটক কৰিছিলো, নাটকখনৰ নাম হ'ল বাগাৰ্ড বিল্ডা, সেই নাটকখনৰ ৰাইটাৰ আছিলে তোমাৰ ৰবীন দাস আৰু বিবেক মিশ্ৰা, সেই নাটকখন দুখন নাটকৰ, এখন কিটচেনৰ পিয়াৰ্জেণ্ট আৰু ক্ৰিষ্টোফাৰ মাৰ্লৰ ডক্টৰ ফাউষ্ট, সেইটো লগ লগাই পেলাই এখন নাটক কৰিছিলে হিন্দীতে। সেই নাটকত যেতিয়া আমাক NSDৰ পৰা ছেকেণ্ড ইয়াৰৰ সামাৰ ভেকেশ্যনত যেতিয়া বাহিৰলৈ লৈ যোৱাৰ যিটো প্ৰগ্ৰেম চাগে এতিয়াও আছে, তেতিয়া আমাৰ সময়ত আৰম্ভ হৈছিলে, আমাৰ প্ৰথম বেটচ আছিলে, আমি উৰিষ্যাত গৈ পেলাই সেই নাটকখন কৰিছিলো, আৰু নাটকত যেতিয়া মোক মেফিষ্টোফেলিছৰ চৰিত্ৰত কাষ্ট কৰিলে ৰবীন দাই, আৰু ৰবীন দা হৈছে প্ৰথমজন ব্যক্তি ডিৰেক্টৰ মোৰ জীৱনত যিজন, সেইটো কথা মই ক'বলৈ পাহৰি থাকিলো নয়ন দাৰ প্ৰথম প্ৰশ্নৰ উত্তৰত, ৰবীন দা আন এজন ব্যক্তি যিজনে খুব ডাঙৰ এটা অধ্যায় মোৰ জীৱনৰ কাৰণে, তেওঁ যেতিয়া প্ৰথম ব্যক্তি প্ৰথম ডিৰেক্টৰ পৰিচালক যিজনে মোক এটা ডাঙৰ চৰিত্ৰত প্ৰথমে কাষ্ট কৰিছিলে, ইয়াৰ আগলৈকে সৰু সৰু চৰিত্ৰত কাষ্ট কৰে, অসমৰ পৰা আহিছোঁ অসমীয়া মানে হিন্দী ভালকে ক'ব নোৱাৰো বা অমুক তমুক বিভিন্ন কাৰণ, তাৰপিছত যেতিয়া মোক তেওঁ ডেভিলৰ চৰিত্ৰত মেফিষ্টোফেলিছৰ চৰিত্ৰত কাষ্ট কৰিলে তেতিয়া মোৰ অত্যন্ত বিপদ হ'ল যে মই প্ৰথম কথা হ'ল যে মই ডাঙৰ চৰিত্ৰ প্ৰথম কৰা নাই, দ্বিতীয় কথা হ'ল যে মই নিজকে ভাবিলো যে ৰবীন দাই ভাবিলে নেকি মই ইমান মানে বেয়া এটা মানুহ যে মোক ডেভিলৰ চৰিত্ৰত কাষ্ট কৰি কেৰেক্টাৰত কাষ্ট কৰিছে, এণ্ড চ' মই ইংৰাজীতে অকণমান মিলাই পেলাই ক'লে অসুবিধাটো নহয় নহয় So, I was very, very, very worried that why he has cast me. Biplab, say something so that you come to the screen. Jitu Soritra cast Kurile, I was very worried that did he cast me and he thinks I'm a very bad person. So, I went and asked him, why did you cast me in as Mephistopheles? Do you think I'm terrible? আপুনি মোক খুব মানে মানে এনেকুৱা ধৰণৰ মানে শয়তান মানুহ বুলি ভাবে নেকি? তেওঁ ক'লে যে নহয় অপজিটহে ভাবো, কাৰণ তুমি ইমান
মানে সহায় কৰি থাকা ইউ হ্যাভ এ নার্সিং অ্যাটিটিউড এই শব্দটো তেওঁ ব্যৱহাৰ কৰিছিলে নার্স তুমি মানে অমুকক হেল্প কৰা তমুকক হেল্প কৰা অমুকক অমুক কৰা তোমাৰ যে সেইটোৰ পৰা যাতে তুমি আঁতৰি আহিব পৰা আৰু বেলেগ যাতে চৰিত্ৰ কৰিব পৰা সেইকাৰণে আজ লাইক অকে ঠিক আছে আৰু মই তাক সুধিলো এতিয়া মই আপুনি কোৱা মতে মই যদি নার্সিং যদি হওঁ মানে সেইটো যদি মোৰ নেচাৰেল টেণ্ডেঞ্চি হয় তেতিয়াহ'লে এই চৰিত্ৰ মই কেনেকে কৰো এটা ক্লু আপুনি দিয়ক তেওঁ ক'লে যে ক্লুটো মই এটাই দিম খালি তাৰপিছত কিন্তু এটা প্ৰশ্ন সুধিব নোৱাৰিবা মই ক'লো যে আপুনিতো ডিৰেক্টৰ মই ক'লো তেওঁ ক'লে যে ডিৰেক্টৰটো মই হয় কিন্তু অভিনেতাটো তুমি গতিকে তুমি বিচাৰি উলিয়াব লাগিব মই ক'লো ঠিক আছে ক্লুটো তেওঁ দিলে যে আজিৰ পৰা তুমি নিষ্ঠুৰ বস্তু বা নিষ্ঠুৰ চিটুৱেশ্যন বা এটা পৰিস্থিতি এনজয় কৰিবলৈ শিকিব লাগিব মই ক'লো বাপৰে বাপ আৰু মানে ওপৰলৈ এনেকুৱা এটা চিটুৱেশ্যন ক্ৰিয়েট কৰিলে সেইদিনাখনে ৰাতি মোৰ ক্লাছমেট এজনীক কোনোবা এজনে খুব বেয়াকে কিবা এটা ক'লে খুব নিষ্ঠুৰভাৱে কিবা এটা ক'লে আৰু তাই মোৰ মানে ৰাখি ভনী আৰু সেইটো মই বেলেগ আৰু তাই কিবা কাৰণত মোৰ লগত যোৱা একমাহৰ পৰা কথা পতা নাই কিবা এটা কাৰণত নামাতা নামাতি হৈছে আৰু আই ৱাজ ফিলিং ভেৰি ছেড তাৰপিছতে যেতিয়া আন এজন ক্লাছমেটে এই মোৰ ভনীজনীক যেতিয়া এনেকে ক'লে মই মানে আই উড হেভ ৰিয়েক্টেড টু দেট পাৰ্চন ভেৰি ডিফাৰেণ্টলি বাট আই ৰিমেম্বাৰ্ড হোৱাট ৰবীন দাস ছেড দেট অ'কে আই লাভ ইট এইটো এটা পৰিস্থিতি আৰু যিহেতু সেই নাটকখন আমি ছাউ উৰিষ্যাৰ পুৰুলীয়া ছাউৰ শৈলীত কৰিছিলোঁ গতিকে মই ৰাতি সেই 10টামান বজাত ঘটনাটো হ'ল আৰু সেই ছাউ প্ৰেক্টিচ আৰম্ভ কৰিলোঁ মই এইটো মনোভাৱেৰে যে কেনেকুৱা লাগিল এতিয়াতো এতিয়া ভাল লাগিছেনে বেলেগ এটা এনেকে কৈছেনে এই যে এটা মানে মোৰ মানে এটা মনোভাৱ সৃষ্টি কৰিলোঁ যিটো মনোভাৱ এই নিষ্ঠুৰ কাৰ্যক লৈ পেলাই মই আনন্দ বিচাৰি পালো যে খুব ভাল হৈছে সেইটো প্ৰেক্টিচ ৰাতি 2টা বজালৈকে কৈ থাকোঁতে মোষ্ট প্ৰবেবলি ৰবীন দা দেখিলে পিছদিনাখন ৰাতিপুৱা তেওঁ ক'লে যে তই মই যে কাম কৰিলো ৰাতি 2টালৈকে অহাকালি যোৱাকালি ৰাতি অকমান কৰি দেখুৱাচোন মই তাৰপিছতে মই নয়নৰ প্ৰশ্নৰ উত্তৰ আহি আছো হা মটিভেশ্যনটো চৰি বিপ্লৱৰ প্ৰশ্নৰ উত্তৰ মটিভেশ্যনটো কেনেকে এইটো ছাবজেক্টৰ ফেলোশ্বিপৰ যে তাৰপিছত মই নাটকখন কৰিলো নাটকখন হ'ল নাটকখন খুব ভাল হ'ল মানে মোৰ যিটো ইমেজ আছিলে NSD টিচাৰৰ মানে মাজত ছাত্ৰবিলাকৰ মাজত সেইটো চেঞ্জ হৈ গ'ল দেখিছো মাই গড আদিলে কি কৰিলে তাৰপিছত ঘৰলৈ যেতিয়া গ'লো মোৰ দেউতাৰ বয়স তেতিয়া এই 92 চৰি নট 92 2003 চনৰ 82 তেওঁ 2003 চনত ঢুকাইছে গতিকে 82 মানুহ আৰু মই যেতিয়া ৰিক্সাৰ পৰা নামিলো আৰু দেউতা মানে মোক আগবঢ়াই নিবলৈ আহিলে বাৰান্ধাৰ পৰা আৰু দেউতা মোক বহুত দিন পিছত দেখা পাইছে মই 2 বছৰ NSD পঢ়ি থাকোঁতে ঘৰলৈ যোৱা নাছিলে পইচা পাতিও নাছিলে ট্ৰেইনৰ ভাড়া চাৰা এইবিলাক নাছিলে দেউতাৰ দেখি চকু চলচলীয়া হৈছে দেউতাৰ চকু চলচলীয়া হোৱাটো দেখা পাই মই মানে দেউতাৰ ফালে চালো এনেকে এই বুঢ়া মানুহটোৰ চকুটো কেনেকে চলচলীয়া হৈছে সেইটো চাওঁ এই যে এটা মানে অবজেক্টিভ ভিউ টুৱাৰ্ডছ এনাদাৰ হিউমেন বিং আৰু মই পুত্ৰ হিচাপে তেওঁৰ মানে নাচাই পেলাই মই এজন খুব চিনচিয়াৰ এক্টৰ বুলি মই ভাবি পেলাই চাইছো কিন্তু তাৰ পিছত যিটো মোৰ এটা মানে what I felt after that incident, I felt that, oh my God, am I deteriorating as a human being in order to become a better actor? সেইটোৱে মোক ভীষণ মানে অশান্তি আনিলে যে এইটোতো মই কেতিয়াও হবলৈ দিব নোৱাৰো I cannot, in this, for the sake of art, I cannot deteriorate as a human being in order to become a better actor. তেতিয়া এই যে সার্চটো সেইটোৰ পৰা জন্ম হল এই ফেলোশিপটো that what is the relationship between, what is the relationship of an actor, as an অভিনেতাৰ সম্বন্ধ কি এই দুটা যে জীৱন যাপন কৰে এটা হৈছে নাটকৰ মাজত বা বেলেগে লিখা এটা পৰিস্থিতিৰ মাজত
এটা মোৰ জীৱন পৰিস্থিতি সেইটো হৈছিলে মোৰ চাৰ্চ আৰু সেই চাৰ্চটো পঢ়ি কৰাৰ সময়ত লিখাৰ সময়ত যিখিনি কথা মই পালোঁ তাৰপিছত গৈ পেলাই মই পণ্ডিচেৰী পালোঁ আৰু তাত মোৰ যিজন শিক্ষক স্বপন বসু তেওঁ মোক তেওঁক যেতিয়া মই সুধিলোঁ যে এই দুটাৰ যিটো এটা অত্যন্ত মানে গুৰুত্বপূৰ্ণ ভাৰসাম্য সেইটো কিন্তু হেৰুৱাই যাব ধৰিছে মই কিন্তু মানুহ হিচাপে অকণমান তললৈ গৈ আছো আৰু অভিনেতা হিচাপে ভাল হ'ব চলিছো এইটো মই নিবিচাৰোঁ তেওঁ কিবা কাৰণত মই নাজানো ৰামকৃষ্ণৰ কথা অমৃত যিখন কিতাপ সেইখন মোক হাতত দিলে তেওঁ হৈছে পণ্ডিচেৰীৰ লাইব্ৰেৰিয়ান পণ্ডিচেৰী আশ্ৰমৰ যিটো শ্ৰী অৰবিন্দ আশ্ৰমৰ লাইব্ৰেৰী সেই কিতাপখন মোৰ হাতত দিলে আৰু সেই কিতাপখন দি পেলাই ক'লে এইটো পঢ়া মই পঢ়িলো থ্ৰিলাৰৰ নিচিনা পঢ়িলো এনেকুৱা মানে এটা এখন কিতাপ যিখন কিতাপ মই ৰিকমেণ্ড কৰোঁ চবেই পঢ়াওঁ আৰু যদি বাংলা পঢ়িব পাৰে আৰু ভাল কথা আৰু তেওঁৰ যিটো মানে নিজস্ব যিটো ডাইলেক্ট আছিল এটা ডাইলেক্টৰ কথা মানে এটা চেণ্টেন্স মই এতিয়াও মনত আছে খুব ভালকে বহুত আছে কিন্তু এইটো আটাইতকৈ খুব গুৰুত্বপূৰ্ণ বুলি ভাবোঁ তেওঁক কোনোবা এটা এজনে সুধিলে ৰামকৃষ্ণ যে আপুনি যেতিয়া সমাধিত বহে আপুনি যেতিয়া তেওঁৰ লগত বিলীন হৈ যায় তেতিয়া আপোনাৰ কেনেকুৱা লাগে তেওঁ বাংলাত কৈছে যে নুনের পুতুল সমুদ্রের জল মাপতে গেছিল নুনের পুতুল সমুদ্রের জল মাপতে গেছিল সেই গভীর জলে মিলিয়া গেল বাইরে এসে কে খবর দিবে নদীর সাগরের জল কত বছর নিমখরে বনোয়া পুতুলা এটা সাগরের গভীরতা মাটি মানে মাটিল মেজার করব নিজেই তাতো নিজে বিলীন হৈ গল কোনে আহি পেলাই খবৰ দিব বিপ্লৱ শুনি আছা কোনে আহি পেলাই খবৰ দিব যে মোৰ কেনেকুৱা লাগে ইমান ধুনীয়াকে কৈছে গতিকে সেই কিতাপখন পঢ়াৰ পিছত বহুত প্ৰশ্নৰ উত্তৰ মই পালো যিবিলাক প্ৰশ্নৰ উত্তৰ মই বিচাৰি আছিলো আৰু তাৰপিছত এটা এটা বিশাল ডাঙৰ জাৰ্ণি আৰু সেই জাৰ্ণিৰ কথা কবলৈ গলে গোটেই ৰাতিটো লাগিবগে গতিকে এইখিনিতে এইখিনিতে মই সামৰিলো তোমাৰ প্ৰশ্নৰ উত্তৰ যে সেই চাৰ্চটোৰ আৰম্ভণিহে সেই ফেলোশ্বিপ প্ৰজেক্টটো তাত মই বহুত প্ৰশ্ন সুধিছো উত্তৰ তেতিয়ালৈকে বহুত পোৱা নাছিল ধন্যবাদ আদিলা আমাৰ লগত অসীম কুমাৰ শৰ্মা আছে নাট পৰিচালক নাট্যকাৰ ডিব্ৰুগড়ৰ আমাৰ সৈতে সংযোগ হৈ আছে বেলেগৰ লগতে মোৰ নিজৰো হৈছে যে আজি বহুত দিন ধৰি যিহেতু নাটক কৰিবলৈ পোৱা নাই মনৰ ভিতৰত এটা সংশয় এটা কব নোৱাৰা এটা এটা অৱস্থা এটা তৈয়াৰ হৈছে আৰু যিটো মই ভাবো অনলাইন যিবিলাক এক্টিং কৰিছে সেইটো কেতিয়াও তাৰ উত্তৰ নহয় যেন মোৰ ভাব হয় কেতিয়াও নহয় এতিয়া আচলতে আমাৰ কিবা এনেকুৱা এটা আপোনাৰ যিখিনি অভিজ্ঞতা আছে তাৰ মাজেৰে কি উপায় আমাৰ সেই আকৌ ভিতৰৰ এনাৰ্জিটো আমি ইনটেক্ট কৰি ৰাখিব পাৰো সেইটোৱে প্ৰশ্ন আছিলে আপোনাৰ কাৰণে অকে খুব খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন সেইটো প্ৰশ্নৰ উত্তৰৰ এটা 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 মানে ভাগ চাগে নয়নদাই প্ৰথমতেই আমি আৰম্ভ কৰিছো যে আমি যেতিয়া নাটকৰ চৰিত্ৰত অভিনয় কৰো তেতিয়া এটা বেলেগ ধৰণৰ ভিতৰতে এটা বেলেগ ধৰণৰ উৎসাহ এটা এটা যেন কিবা এটা জাগি উঠে কিবা যেন এটা জীৱন্ত হয় নহয় জানো সেইটো মানে সেই সেই জীৱন সেই জি উঠা বস্তুটো যিটো এটা মানে এটা স্ফুলিংগ সেইটো আৰু দৈনন্দিন জীৱনৰ যিবিলাক আমাৰ কাৰ্য আমি যিবিলাক কৰো সেই তাৰ মাজত এটা পাৰ্থক্য আহে যেন ইনটেনচিটিৰ পাৰ্থক্য আহে নহয় জানো কিন্তু নাটক কৰি থকা ৰিহাৰ্চেল কৰি থকা সময়ত যিটো এটা উৎসাহ আহে সেইটো কিন্তু অসীম তোমাৰ ভিতৰতে হৈ আছে নহয় জানো নিজৰ ভিতৰতে হৈ আছেতো
That means that you actually have the mechanism inside you to feel that exuberance, that kind of motivation. It is inside you. তোমার বাহিরত নাই, তোমার ভিতৰতে বস্তুটো আছে, নহয় জানো? হয় এটো তাহলে তুমি অনুভৱ কৰিব নোৱাৰিবা সেই এটা উৎসাহ। তেতিয়াহলে এনেকে যদি মই কওঁ যে যিটো চৰিত্ৰ কভিড-19ৰ লকডাউনৰ কাৰণে তোমাক জবৰদস্তি এটা চৰিত্ৰত লকডাউন থকা এজন মানুহ, তাৰ পিছত তুমি এজন হৈছা শিক্ষক, নহয় জানো? ইউ আৰ টিচাৰ অলছো, থিয়েটাৰ ডিৰেক্টৰ। গতিকে সেই চৰিত্ৰটো মই কেনেকে অভিনয় কৰোঁ? মই এজন লকডাউনত থকা মানুহ, আৰু লকডাউনত থকা মানুহজনে যিটো চৰিত্ৰ কৰিব লাগে কি কৰিব পাৰোঁ, আৰু যদি সেই চৰিত্ৰ ভালকে অভিনয় কৰিবৰ কাৰণে তাৰ কাৰণে মই কি কৰিব পাৰোঁ, যে নিজকে ফিট ৰাখিব লাগিব, নিজকে উৎসাহিত ৰাখিব লাগিব, গছ গছনি ফুল যিটো বস্তু ভাল পোৱা সেইবিলাকৰ ফালে আৰু বেছি গভীৰভাৱে নিৰীক্ষণ কৰি পেলাই তাক তাৰ প্ৰতি কেনেকে আৰু কি বুলি কয় সেইটো আৰু কেনেকে নিবিড়ভাৱে মই সম্বন্ধ গঢ়ি তুলিব পাৰো, সেইটো যদি চৰিত্ৰ বুলি মানি লোৱা যায় আৰু সেই চৰিত্ৰত যদি তুমি অভিনয় কৰিব পাৰা, তেতিয়াহলে হয়তো এইটো খুব মানে ইট ইজ নট ইজি হোৱাট আই এম সেইং, ইট ইজ ইম্পৰ্টেণ্ট এণ্ড ইট ইজ ভেৰি ইউজফুল কেৰেক্টাৰ টু প্লে, যেতিয়া কাম নাথাকে মানুহৰ মই কেনেকে এইটো চৰিত্ৰত অভিনয় কৰিম। গতিকে চৰিত্ৰাংকন বা চৰিত্ৰায়ন বা কেৰেক্টাৰাইজেশ্যনৰ গুণবিলাক কি কি বা নট গুণ এলিমেণ্টছ কি কি আছে, যে মই এটা নতুন চৰিত্ৰ কৰিবৰ কাৰণে মই এতিয়া এইটো এইটো পঢ়িব লাগিব বা এইটো মনোভাৱ মই নিজৰ ভিতৰতে সৃষ্টি কৰিব লাগিব। না, তুমি যেনেকে ডিৰেক্টৰ যদি হয় এক্টৰক কোৱা নহয় জানো আৰু, গতিকে মই এইটো জীৱন ধাৰণ সৃষ্টি কৰিম। গতিকে তুমি যদি নিজকে ভাবা যে মই এতিয়া এজন এনেকুৱা এজন ডিৰেক্টৰ যিজন ডিৰেক্টৰ লকডাউনৰ মাজত আছে, আৰু তোমাৰ যদি ফেমিলি আছে, তোমাৰ বন্ধু বান্ধৱ আছে, ফোনতে কথা পতা হওক বা ঘৰতে যিজন আছে, মা দেউতা আছে, আৰু ওচৰতে যদি তুমি ফ্লেটত থকা, ক'ত থকা মই নাজানো, যদি বাগিচা আছে, গতিকে you have to find that new character that you are going to play and you're going to eta khali mo eta tip eta diu eta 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 upay eta please to atake help kore je din tu komse kom 10 minute ba 15 minute dubar din tu khuar khuin thar agot ar khuar agot okol boriya ke aramot eta chair ot boi pulai এইখিনি মানলৈকে আহে, সেইটো অহা যোৱাৰ ৰাস্তাটোত যদি অকল মনোযোগ দিয়া, ওলাই যেতিয়া গল আৰু যেতিয়া সোমাব আৰম্ভ, ক'ৰ পৰা সোমাইছে কথাটো সেইটো অকমান যদি অনুমান কৰিব পৰা, আৰু কলেই ওলাই গল সেইটোও যদি অনুমান কৰিব পৰা কল্পনা কৰিব, আৰু গোটেই ৰাস্তাটোত যদি ধ্যান অকল এইখিনি কৰিলেই বহুত মনত শান্তি আহিব 15 মিনিট, আৰু লাহে লাহে যদি 16 মিনিট কৰিব পৰা, বাট ডোন্ট ফৰ্চ ইয়ৰ চেল্ফ 16 মিনিট কৰিবৰ কাৰণে, 10 মিনিট কৰিলেও বহুত, এটা ধুনীয়া জেগাত বহি পেলাই প্ৰথম অৱস্থাত অকমান অসুবিধা হ'ব, মনটো কৰিবলৈ গুচি যাব, মুখৰ চিন্তা আহিব, তোমাৰ চিন্তা আহিব, আকৌ আৰামত নিজকে গালি নাপাৰি পেলাই আকৌ এইটোতে কেলেই গৈছে এইবিলাক নাভাবি পেলাই লাহেকে জেণ্টলি ব্ৰিং ইয়ৰ ফোকাছ টু ইয়ৰ নষ্ট্ৰিল এণ্ড জাষ্ট ব্ৰিথ গভীৰ, অকমান মানে ইংৰাজীত যদি কওঁ জেণ্টল শ্লো ডিপ ব্ৰেথ, এইটো সবৰ কাৰণে ভাল যিবিলাকে শুনি আছে, আপোনালোকে যদি অলৰেডি কৰা নাই, আই ডু ইট অলমষ্ট 30 to 40 minutes. Thank you. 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 Thank
নর্থ ইস্ট থিয়েটার একাডেমির সীমান্ত ফুকন, সীমান্ত ফুকন ভাল লাভ পরিচালক, আর এটা কাইলের এক জুনের অনলাইন থিয়েটার নাটকের একটা সমারোহের আয়োজন করেছে, তার কাম ব্যস্ত আছে। মানে সীমান্ত এটা প্রশ্ন করবলে অনুরোধ জানাইছো। নমস্কার আদিলদা। মই কালি আপোনাক মেইলো কৰিছিলো, আপোনাক ফোনো কৰিছিলো, হোৱাটছএপো কৰিছিলো। আপুনি যথেষ্ট ব্যস্ত চাগে, আপুনি চাব পৰা নাই। হয় হয় হয়, মই গম পাইছো। আজি আপোনাক কেনেকৈ লগ পাই ভাল লাগিছে। মই দেৰগাঁওতে আছো 2006 চনৰ পৰা। ইয়াতে এটা নৰ্থ ইষ্ট থিয়েটাৰ একাডেমী নামৰ সৰু ইনষ্টিটিউট এটা কৰি প্ৰতি শনিবাৰ আৰু দেওবাৰে ছাত্ৰ ছাত্ৰীসকলক নাটকৰ মোৰ যিখিনি সঞ্চিত অভিজ্ঞতা সেইখিনি মই বিলাই দিবলৈ যত্ন কৰোঁ। আৰু এইটোৱে মই দেৰগাঁৱত থাকি আজি 2006 চনৰ পৰা মোৰ পৰিয়ালটোক পোহপাল দিয়াৰ কেৱল নাটক কৰিয়ে, অন্য কোনো বিকল্প নাই, নাটক কৰিয়ে আজি চলি আছো। গতিকে কিন্তু এই লকডাউনৰ সময়ছোৱাত আমাক আচলতে যথেষ্ট নাট্যকৰ্মীসকলক সংকটত পেলাইছে লকডাউনে। আমি হতাশ হৈছো যদিও, কিন্তু শুনি আছে আদিলদা আপুনি কথাখিনি? একদম শুনি আছো। শুনিছে আপুনি? হয়। গতিকে মানসিক তৃপ্তিৰ কাৰণে, যিহেতু নাটক আমাৰ মানসিক খাদ্যই নহয় শাৰীৰিক খাদ্যও, গতিকে মানসিক তৃপ্তিৰ কাৰণে এই লকডাউনৰ সময়ছোৱাত আমি এনেকুৱা এখন তাৰমানে অসমীয়া নাটক চাওক। কাৰণ এইটো মুহূৰ্তত কি হৈছে, প্ৰায়ভাগেই আমি এই লাইনৰ ব্যক্তিসকলে ধৰক ৱেব ছিৰিজ চাইছো বা বিভিন্ন চিনেমা চাইছো, টেলিগ্ৰামত চাইছো বা নেটফ্লিক্সত চাইছো বা এমাজন প্ৰাইমত চাইছো। গতিকে অসমীয়া নাটকো চাওকচোন। এই উদ্দেশ্যে আমি 12খনমান অসমীয়া নাটকৰ এটা কাইলৈৰ পৰা আমি ফেষ্টিভেল কৰিছো ফেচবুক প্ৰিমিয়াৰ যোগে। 8টা বজাৰ পৰা অসমৰ বিভিন্নজন পৰিচালকৰ 12খন নাটক হ'ব। তাৰ কাৰণে আপোনাৰ আশীৰ্বাদ বিচাৰিছো। আৰু মোৰ আটাইতকৈ গুৰুত্বপূৰ্ণ প্ৰশ্নটো হ'ল যে আমি আজি, মই এতিয়া 53 ইয়াৰ্ছ, ধনঞ্জয় যে দেৱনাথ আপোনাৰ বন্ধু, একেলগৰ, আমি একেলগৰ, মই আজিকালি খুব লগ পোৱা নাই, কিন্তু ধনঞ্জয়ৰ লগত খুব ঘনিষ্ঠ বন্ধুত্ব। গতিকে হয় হয় হয়, গতিকে কথাটো হৈছে কি, ধৰক আমাৰ ওপৰত যিটো এমএছআৰ বুলি যিটো লেবেল আহি গ'ল, আচলতে এখন লেবেল এমএছআৰ নাট্যকৰ্ম, কিন্তু আমি যিবিলাক কাম কৰোঁ প্ৰফেচনেলিয়ে কৰোঁ, আমাৰ প্ৰতিটো কামতে ডেডিকেশ্যন, চিনচিয়াৰিটি, পাংচুৱেলিটি সকলো আছে। এতিয়া অসমৰ ভ্ৰাম্যমান থিয়েটাৰত যেনেকে যিটো বক্স অফিচ, যেনেকে ধৰক দৰ্শকে হিল্লোল ভাঙি নাটক চাবলৈ যায়, গতিকে আমাৰ, আমি যিখিনি নাটক কৰোঁ কিন্তু তাৰ গুণগত মানদণ্ড কোনো ক্ষেত্ৰতে ভ্ৰাম্যমান থিয়েটাৰতকৈ কম নহয়। কিন্তু আমি ধৰক ঘৰে ঘৰে গৈ দৰ্শক মাতিবলগীয়া হয়, টিকেট বিক্ৰী কৰিবলগীয়া হয়, শেষত গৈ পেলাই এখন নাটক এদিন বা দুদিন মঞ্চস্থ কৰাৰ পিছত আমি হতাশাত ভুগোঁ যদি পৰৱৰ্তী প্ৰযোজনাটো আমি আগবঢ়াব পাৰিমনে। আমি ধৰক চৰকাৰী সাহায্য লৈ পেলাই যিখিনি বাহিৰৰ ফেষ্টিভেললৈ যাওঁ সেইটো বেলেগ কথা, সেইটো কিন্তু সকলো নাট্যকৰ্মীৰ কাৰণে সম্ভৱ নহয় বা সম্ভৱপৰ হৈ উঠা নাই। গতিকে আমাৰ ওপৰৰ পৰা এই অপেচাদাৰী লেবেলটো আমি কেনেকৈ আঁতৰাব পাৰিম, আৰু অসমৰ এই যিটো নাট্যকৰ্ম, যিটো অপেচাদাৰী শব্দটো আমি কেতিয়াও মানি নলওঁ, এইটোৰ এটা বিকল্প শব্দ। আৰু দ্বিতীয় কথা, আমি বক্স অফিচৰ জৰিয়তে কেনেকৈ দৰ্শক প্ৰেক্ষাগৃহলৈ আহি চিনেমা চোৱাৰ দৰে আমাৰ নাটকবোৰো চোৱাৰ এটা পৰিৱেশ, বা সেই পৰিৱেশৰ জৰিয়তে নাট্যকৰ্মী পৰিয়ালবিলাক পোহপাল দিয়াৰ এটা অৱস্থা আমি ঘূৰাই আনিব পাৰিম, ঘূৰাই আনিব নহয় আচলতে অহাই নাই, আনিব পাৰিম। গতিকে এই বিষয়ে আপোনাৰ পৰা এটা পৰামৰ্শ বিচাৰিছো। এইখিনিতে শ্ৰদ্ধা আদিল হুছেইন, মই কৈছো যে আমাৰ সীমান্ত ফুকন, আমি একেলগে, ময়ো দেৰগাঁৱতে একেলগে আছিলো, নাট্যকৰ্মৰ লগত ময়ো অকণমান জড়িত হৈ আছিলো। তেখেতৰ পৰিচালনা নাটক ময়ো কৰিছো, গতিকে তেখেত এজন ভাল পৰিচালক, আৰু তেখেতৰ সমস্যাখিনিৰ কথা আমি আমি গম পাইছো, গতিকে এইখিনি কোৱান আপুনি। হয়, মই নাজানো মোৰ হাতত উত্তৰ আছেনে নাই। এতিয়া মই যদি মানে ইফ আই থিংক লাউডলি উইথ ইউ, একেলগে আমি যদি ভাবো, তেতিয়াহ'লে প্ৰথম প্ৰশ্নটো, নট প্ৰশ্ন, প্ৰথম যিটো মোৰ মনত আহিছে সেইটো হৈছে যে পেচাদাৰী আৰু অপেচাদাৰী, প্ৰফেচনেল এণ্ড এমেচিয়ৰ। প্ৰফেচন শব্দটোৰ, প্ৰফেচনেল শব্দটোৰ অৰ্থ হৈছে গ্ৰীক শব্দৰ আহে যে মানে পাব্লিকলি কিছুমান কথা যে কোৱা হয় সেইটোক আমি যাতে, আমি যেতিয়া কাৰোবাক কথা দিওঁ
রাজহুয়া ভাবে সেই কথাখিনি আমি মানি চলো নে নচলো, যদি কোনোবা মানি চলে হি ইজ এ প্রফেশনাল। প্রফেশনাল মানে নহয় যে মই পয়সা ললেই মই প্রফেশনাল, এইটো কেতিয়াও নহয়। গতিকে কিন্তু আমাৰ সমাজৰ মানুহে ভাবে যে প্রফেশনাল মানে পয়সা দি পেলাই কৰা। এমেচিয়ৰ থিয়েটাৰ কুড বি ভেৰি প্রফেশনাল, এইটো অর্থ যদি আমি মানিছো। আপোনালোকে নাটক করিম বুলি কৈছে, ভালকে করিম বুলি কৈছে, দর্শকৰ আগত অমুক তারিখে আনিম বুলি কৈছে, অমুকটা বজাত আনিম বুলি কৈছে, আৰু ইমান নাটকৰ নাট্যকাৰ এইজন ব্যক্তি বুলি কৈছে, চরিত্রবিলাক এইবিলাক চরিত্র আহিম বুলি থাকিব বুলি কৈছে, অভিনেতা এইবিলাক অভিনেতা এই সকল অভিনেতা থাকিব বুলি কৈছে। এই সববিলাক যেতিয়া কথা দিয়া মতে আমি কৰো, আপোনালোকৰ জীৱন ধাৰণ নকৰে, আপুনি কোৱা মতে আপুনি নাটক কৰিয়ে জীৱন ধাৰণ কৰি আছে, গতিকে ইউ আৰ এ প্ৰফেচনেল, দেৰ ইজ ন' কোৱেশ্যন এবাউট। সৰি, আই ডিডন্ট গেট ইয়ৰ নেম প্ৰপাৰলি, হোৱাটছ ইয়ৰ নেম? সীমান্ত ফুকন। হাই সীমান্ত, ওকে, গতিকে আপুনি প্রফেশনেল হয়, আপুনি এমেচৰ নহয়। কোনোবাই যদি আপোনাক এমেচৰ বুলি কয় তেতিয়াহলে তেওঁৰ সেইটো ভুল, তেওঁৰ শব্দৰ ব্যৱহাৰটো তেওঁ নাজানে। হি ডাজন্ট নো দ্য টাৰ্মিনোলজি, দ্য মিনিং অফ দ্য টাৰ্মিনোলজি। কিন্তু এইটো হৈছে প্ৰথম কথা। দ্বিতীয় কথাটো হৈছে যে আমি কেনেকে নাটক কৰি প্ৰফেশনেল যিটো শব্দ, যে সেই নাটকৰ জৰিয়তে আমি কেনেকে নিজৰ জীৱন নিৰ্বাহ কৰিব পাৰো বেলেগৰ সহায় নোলোৱালৈকে, এইটো বহুত ডাঙৰ গভীৰ আৰু এটা ছিৰিয়াছ এটা ইছ্যু। তাৰ বহুত হয়তো জটিল কাৰণ আছে, মই যিখিনি কাৰণ এই মুহূৰ্তত কথা পাতি থাকে আহিছে, মই ৰিচাৰ্চ কৰিব লাগিব ইয়াৰ ওপৰত, হয়তো এজন ছচিয়লজিষ্টে খুব ভালকে ক'ব পাৰিব, কিন্তু তথাপি মোৰ মগজত যিখিনি কথা আহিছে সেইটো এইটো হল যে নাটকৰ চৰ্চা আৰু নাটকৰ মানদণ্ড, এই দুটা বস্তু আমাৰ ছচাইটিত মানৱ সভ্যতাত মানে ৰজাৰ পৃষ্ঠপোষকতাৰ নাথাকিলে যিবিলাক ফাইন আৰ্ট হয় সেইটো কেতিয়াও চলা নাছিলে। ফক থিয়েটাৰ চলিছিলে, কিন্তু ফক থিয়েটাৰৰ দ্বাৰা পইচা উপাৰ্জন খুব কমেই কৰিছিলে, কম কৰিছিলে, এতিয়াও কৰে। কিন্তু যেতিয়া আৰ্ট মানে মানে সূক্ষ্মলৈ গুচি যায়, সূক্ষ্মতালৈ গুচি যায়, তেতিয়া মানৱ সভ্যতাত দেখা মানে হিষ্ট্ৰীত যদি দেখা যায় যে প্ৰত্যেকটো নাটক বা যিকোনো ধৰণৰ হাই আৰ্ট, কাৰুকলাই হওক বা পেইণ্টিঙে হওক বা হেৰিয়ে হওক, ৰাজ্যিক পৃষ্ঠপোষকতা নাথাকিলে সেইটো কেতিয়াও জীয়াই থাকিব নোৱাৰে। এইটো কাৰণেই নোৱাৰে যে সাধাৰণ মানুহৰ যিটো ৰুচি, সেই ৰুচিটো খুব ইজিলি মেনিপুলেট কৰিব পাৰি। আৰু যিসকল ব্যক্তিয়ে বা নাট্যমণ্ডলীয়ে সাধাৰণ মানুহৰ যিটো লোৱেষ্ট কমন ডিনমিনেটৰ থাকে, তাৰ প্ৰতি লক্ষ্য কৰি যেতিয়া কলা বুলি কিছুমান নাটক কৰে কলাৰ মানে হেৰি ডিছগাইজত, আৰু সেই লোৱেষ্ট কমন ডিনমিনেটৰ যেতিয়া উদ্দেশ্য কৰি নাটক কৰে, আৰু তাক আৰু সেই নাটকবিলাকক যেতিয়া এনেকুৱা ধৰণৰ পেকেজিং কৰি পেলাই বেচা হয়, যেনেকে চাবোন বা টুথপেষ্ট মানে সুন্দৰভাৱে পেকেজ কৰি পেলাই খুব বেয়া মানে খাদ্য বস্তুও বিক্ৰী হয়, তেনেকুৱা ধৰণে আমাৰ সমাজখনে অভ্যস্ত হৈছে। আৰু সেই অভ্যস্ত হোৱাৰ এন্থ্ৰপলজিকেল কাৰণ আছে, ছচিয়লজিকেল কাৰণ আছে, যে এজন মানুহক, এইটো অকল নাটকৰ ক্ষেত্ৰতে হোৱা নাই, বিভিন্ন ক্ষেত্ৰত হৈছে, এডুকেশ্যনৰ ক্ষেত্ৰত হৈছে, হেলথৰ ক্ষেত্ৰত হৈছে, ইঞ্চুৰেঞ্চ বিলাক বিক্ৰী হয় মানুহক ভয় আৰু অকমান হেৰি দেখাব পাৰিলে, ছবিবিলাক অকমান সেক্স ভায়লেন্স দেখালে ইজিলি বিক্ৰী হোৱা, যিবিলাক খুব অত্যন্ত ইজিলি, ওয়েন ইউ কেন টিকল অর স্টার দ্য লোয়েস্ট পার্ট অফ দ্য বডি অফ দ্য হিউম্যান বিং, লোয়েস্ট পার্ট মানে বুকুর তলত,
এইখিনির পৰা আৰম্ভ কৰি বুকুৰ তলব এইটো শ্ৰী অৰবিন্দৰ খুব ভালকে কৈছে এইটো হৈছে লোৱাৰ মুভমেণ্ট এই লোৱাৰ মুভমেণ্ট খিনি সেক্স ভায়লেন্স খং ভয় এইবিলাক যেতিয়া কিবা এটা নাটকৰ জৰিয়তে খুব সহজে তাক মানে মানে হেৰি ফিকল কৰিব পাৰে কি বুলি কয় সেইটো নয়নদা কি বুলি কব টিকলিং গতিকে এই বস্তুবিলাকক যেনেকে চটপটা খোৱাটো যেনেকে মানে খুব মছলাদাৰ খোৱাটো আমাৰ মুখত খুব ভাল লাগে শৰীৰৰ কাৰণে খুব বেয়া কিন্তু আমি খাওঁ এইটো হিউমেন টেণ্ডেঞ্চি এইটো টেণ্ডেঞ্চি মানুহৰ মাজত যে আছে সেইটোক আমি কেশ কৰি পেলাই এইবিলাক নাটক কৰিছো যিবিলাক নাটক খুব মানে তাৰ হাৰ মৰম খুব ভাল নহয় আৰু কিন্তু বজাৰত চলিছে গতিকে তাৰ পৰা সেই মানুহখিনিক ৰাজ্যৰ আমাৰ অসমৰ ৰাইজক কেনেকে আমি লাহে লাহে আনি পেলাই উচ্চ মানদণ্ডৰ নাটক যিটো নাটক যিখন নাটক চালে মানুহৰ সূক্ষ্মতা মানুহৰ মানৱ জীৱনৰ সমাজৰ ৰাজনৈতিক জীৱনৰ অৰ্থনৈতিক জীৱনৰ সামাজিক জীৱনৰ আধ্যাত্মিক জীৱনৰ সূক্ষ্ম বস্তুৰ প্ৰতি কেনেকে আমি আকৰ্ষণ আকৌ আমি কেনেকে জন্ম দিব পাৰো মানুহৰ মাজত সেইটো বৰ টান কাম কিন্তু সেই কামটো কৰাৰ কাৰণে যদি ৰাজ্যিক চৰকাৰে ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক পৃষ্ঠপোষকতা থাকে গতিকে মই ভাবো যে অসম চৰকাৰৰ ভাৰত চৰকাৰৰ যিটো পইচা খৰচ কৰে আমাৰ কালচাৰৰ নামত আৰু যেনেকে খৰচ কৰে তাৰ এটা ৰেডিকেল শ্বিফ্ট যেতিয়ালৈকে নহব সীমান্ত তেতিয়ালৈকে চাগে এই পৰিৱৰ্তনটো আমি কেতিয়াও আনিব নোৱাৰো এতিয়া তুমি যোৱা মই তুমি বুলি কৈছো কাৰণ তুমি মোৰ বয়সত চাৰি বছৰ মানো সৰু মোৰ 56 হৈছে অহা অক্টোবৰত গতিকে তুমি বুলি কৈছো বেয়া নাপাবা গতিকে মই ভাবো সীমন্ত যে তোমাৰ দুশ্চিন্তা হোৱাৰ কোনো কাৰণ নাছিলে যদি অসম চৰকাৰে বা যিকোনো ভাৰত চৰকাৰৰ এটা পুঁজি মানে বিশেষকে থোৱা যদি থাকিলেহেঁতেন যে নাটক কৰি খোৱা মানুহৰ যদি এটা লিষ্ট থাকিলেহেঁতেন মানে এটা ডেটা থাকিলেহেঁতেন যে এইবিলাক মানুহে কেনেকে খাব আৰু এইবিলাক মানুহে লকডাউনৰ সময়ত কেনেকে খাব এইবিলাক মানুহৰ সমাজত তাৰ ভূমিকা কি আমাক মানে তহঁতেতো নাটক কৰ কিন্তু নাটকখন যে সমাজৰ আত্মাৰ ফিজিচিয়ান সমাজৰ আত্মাৰ এটা এটা বেজ বুলি কওঁ ডক্টৰ মানে ফিজিকেল ডক্টৰ হৈছে মেডিকেল ডক্টৰ কিন্তু আত্মাৰ ডক্টৰবিলাক কোন নাটক কৰা নাটক চোৱা যিটো কাৰ্য সেইটো চালে মানুহৰ মনত বহুত ধৰণৰ ৰিফ্লেকশ্যন হয় চিন্তা মানে দুশ্চিন্তাৰ কথা কোৱা নাই ভাল চিন্তা আহে সমাজখনক আকৌ নিখুঁতভাৱে কেনেকে গঢ়িব পাৰি সমাজখন কলৈ যাব পাৰে 10 বছৰ পিছত আমি অসমীয়া সমাজখন ক'ত দেখা পাব বিচাৰিছো এই গোটেই গঠনমূলক যিবিলাক মানে সমাজৰ গঠনমূলক যিবিলাক কাম বা নিজৰ ফেমিলিৰ প্ৰতি মোৰ আৰু কি দায়িত্ব থাকিব পাৰে মোৰ ছাত্ৰৰ প্ৰতি কি দায়িত্ব থাকিব পাৰে সেইবিলাক বস্তুৰ সৃষ্টি হয় আমি এটা বীজ ৰোপণ কৰো নাটকৰ জৰিয়তে এই যে কনচেপ্টটো নাটকৰ বা অভিনেতাৰ যিটো ভূমিকা সমাজ গঢ়াৰ কাৰণে সেইটো কোনো চৰকাৰে 70 বছৰৰ পৰা কোনো চৰকাৰে বুজি নাপালে মই কৈ কৈ ভাগৰি গৈছো আজিলৈকে বুজি নাপালে কিন্তু মই এটা খালি ডেটা তোমাক কৈছো সীমন্ত শুনি আছা তুমি হয় শুনি আছো মই এটা তোমাক ডেটা কৈছো কোভিড-19 লকডাউনৰ সময়ত 1.5 মাহ বা 2 মাহ আগতে জাৰ্মান চৰকাৰে $2.3 বিলিয়ন আৰ্টিষ্টৰ কাৰণে $2.3 বিলিয়ন নাটক কৰা স্কাল্পটিং কৰা এইবিলাক মানুহৰ কাৰণে এক্সট্ৰাকে ৰাখিছে ভাৰত চৰকাৰে এতিয়ালৈকে অসম চৰকাৰটো বাদেই দিলো মই তেওঁলোকৰ প্ৰায় প্ৰত্যেক সময়ত এতিয়ালৈকে 1 পইচাও দিয়া নাই গতিকে কলা অভ্যাস কৰা মানুহখিনি বা ডিপাৰ্টমেণ্টটো হৈছে আটাইতকৈ পিছৰ ডিপাৰ্টমেণ্ট মানে বাজেট কাটৰ প্ৰথম ভিক্টিম হৈছে কলা আমাৰ কালচাৰ ডিপাৰ্টমেণ্ট আৰু কালচাৰৰ যিবিলাক হেড হয়
যিবিলাক মানুহে ব্যুরোক্রেটস বিলাক থাকে আমাৰ অসম চৰকাৰতে হওক বা ভাৰত চৰকাৰে ব্যুরোক্রেটস থাকে তেওঁলোক আইএএস পাস কৰা তেওঁলোকৰ মাজত কলাৰ যিটো মানে ভূমিকা সমাজত তার কিমান জ্ঞান আছে তার উপর বহুত নির্ভর করছে গতিকে তোমার উত্তর সাকে মই দিব পৰা নাই কিন্তু মোৰ এইখিনি কথা না না বাদ দিলা ঠিক আছে মই মই কেবল মোৰ কথাই কোৱা নাই মানে আমাৰ দৰে প্ৰতিজন মানে ধৰক আজি অকিম শর্মা একে একে সবৰে অৱস্থা একে তাৰ সবৰে মোৰ আসলে ধৰক আমি কাৰুৱা উছৰ হাত পাতিবলগীয়া হোৱা নাছিলে মানে হিৰ নত কৰিবলৈ একদম আসিল এতিয়া কিন্তু মানে কি অকমান চিন্তা হৈ গৈছে আৰু আমাৰ যি সাম জুনিয়ৰটা মানে তেওঁলোকো সংকাত ভুগিছে যে স্যার আপোনালোকে নাটক কৰি চলিছিলে গতিকে আপোনালোকৰ যদি এইটো অৱস্থা হয় তেতিয়া এই লাইনটো লৈ আমাৰ ভৱিষ্যতটো কি হ'ব সকলো সংকিত হৈছে হয় ধন্যবাদ সুমন্ত যে হয় ধন্যবাদ নন্দা নন্দা মই মই ভাবু যে অসম চৰকাৰৰ অসম অসমৰ মুখ্যমন্ত্রী তেখেতৰ লগত বক্তৃতা মই শুনিছিলো খুব ধুনীয়া বক্তৃতা দিছিলে গোৱালপাৰাৰ যেতিয়া মই ষ্টেট গেষ্ট হিচাপে মোক লৈ গৈ পেলাই গোৱালপাৰা জিলা গোৱালপাৰা চহৰৰ যিটো প্ৰেক্ষাগৃহ আছিলে উন্মোচন কৰিবলৈ কাৰণে তেওঁ কলাৰ ওপৰত বক্তৃতা এটা দিছিলে আৰু অত্যন্ত ভাল বক্তৃতা মোৰ তেওঁৰ প্ৰতি মই তেওঁক জনা মই তেওঁৰ লগত মোৰ চিনাকিও নাছিলে তেতিয়ালৈকে বেছি তেওঁৰ লেকচাৰো শুনা নাছিলো বহুত দিনলৈকে মানে কেতিয়াও শুনা নাছিলো কাৰণ মই অসমৰ পৰা মই বাহিৰত আছিলো সেইদিনাখন শুনি পেলাই অত্যন্ত মই ইমপ্ৰেছ হৈছিলো আৰু মই ভাবো যে সেইজন ব্যক্তি আমাৰ মুখ্যমন্ত্ৰী তেওঁ খুব ভালকে বুজি পায় কলাৰ কি ভূমিকা অসমৰ মানে মানে সমাজত আৰু মই ভাবো যে এইটো এটা সময় যে যিমান আৰ্টিষ্ট আছে তেওঁলোক যদি একগোট হৈ পেলাই এটা খুব ভালভাৱে লিখি পেলাই এটা পাব্লিকলি যাতে তেওঁ আৰু চৰকাৰে যাতে নাকচ কৰিব নোৱাৰে যে চোৱা আমি তোমালোকক কিন্তু কলো এণ্ড আই এম ডুইং ইট পাব্লিকলি যে এইটো আমাৰ মেমৰেণ্ডাম তোমালোকক দিলো তোমালোকে কিক কৰিবা কিবা এটা ব্যৱস্থা লওক what do you want to do yes I think it is very important you should do. জাৰ্মান চৰকাৰে যিটো কৈছে সেইটো কৰাটো এটা সাংঘাটিক কথা মই ভাবো গতিকে ঠিক তেনেকুৱা এটা ব্যৱস্থা ভাৰত চৰকাৰ বা অসম চৰকাৰে হয়তো ল'ব তেনেকুৱা এটা আমি আশা কৰিছো আমাৰ লগত আছে মৃণাল গোস্বামী তেওঁ নাট পৰিচালক খুব ভাল আলোক শিল্পী এগৰাকী আমাৰ চাট বক্সত বহুত কুৱেশ্চন আছে2003-04 মানত আছিলে নেকি 2002-04 মানৰ ভিতৰত আছিলে নেকি হাম্পি হয় সেই প্ৰজেক্টটোত এজন অভিনেতাই কি ধৰণে কাম কৰে সেইটো বিষয়ে মই অকণমান জানিব বিচাৰিম আৰু দ্বিতীয় এটা প্ৰশ্ন মোৰ হৈছিল এটাই যে আমি মই যেতিয়া মানে বাহিৰলৈ নাটক এখন কৰিবলৈ যোৱা বা মানে অভিজ্ঞতা এটা হৈছে বা সুবিধা এটা পাইছো বিদেশত যেতিয়া নাটক এখন কৰিবলৈ যাওঁ তেতিয়া নাটক কৰিবলৈ গৈ দেখো যে আমাৰ ইয়াত আমি ৰেগুলাৰলি যিটো ধৰণৰ ভাৱল ডাইলগ বেছ নাটকবিলাক কৰিবলৈ চেষ্টা কৰি থাকো তাৰ ফলত কি হয় বিদেশৰ অডিয়েঞ্চ হেৰি নকৰে আৰু যেতিয়া মই ইয়াত যেতিয়া ফিজিকেল থিয়েটাৰ মেইনলি কৰোঁ উইথাউট মই মেক্সিমাম থিয়েটাৰ কৰোঁ ফিজিকেল থিয়েটাৰ সম্পূৰ্ণৰূপে নন ভাৰ্বেল কৰোঁ বা চেমি ভাৰ্বেল কৰোঁ নহ'লে মানে মই জিব্ৰিছ ব্যৱহাৰ কৰোঁ কিন্তু আমাৰ ইয়াত অডিয়েঞ্চে গ্ৰহণ নকৰে বহুত সময়ত যে মৃণালে কি কৰিছে এই বডি ঘূৰাই আছে সেই এনেকুৱা ধৰণৰ কথা এটাও তাৰমানে ইয়াত মানে চলি থাকে সেই সম্পৰ্কে আপুনি এজন মানে বাহিৰৰ যেতিয়া নাটকৰ অভিজ্ঞতা আপোনাৰ হেৰি হৈছে সেই বিষয়ে অকণমান ক'ব নেকি আমাৰ কেনেকুৱা ধৰণৰ এটা হেৰি হয় বা মই মানে নিজে মানে ইনচিকিউৰ ফিল কৰোঁ যে মই যিটো কৰি আছো প্ৰপাৰ ৱে হয়নে নহয় মোৰ কাৰণে বাহিৰত গ'লে মানে পাওঁ সেইটো কৰিব লাগে
কিন্তু ইয়াত যেতিয়া কৰিব যাওঁ মোৰ অডিয়েন্স নাইকিয়া নিচিনা হয় বা অডিয়েন্সে কয় যে এইটো কি কৰি আছে, এইটো কি কৰিছ, বডি ঘূৰাই আছে, বহুত মানুহে আহিছো তাৰমানে যে বডি ঘূৰাই আছে এনেকুৱা ধৰণৰ কথা কৈ দিয়ে তাৰমানে সেইটোতে মোৰ অলপ প্ৰশ্ন আছে। মই নাজানো মোৰ তাত উত্তৰ আছে নে নাই, মই খালি মেক্সিমাম যিটো মই অলৰেডি ক'লো সীমান্তৰ প্ৰশ্নৰ উত্তৰত যে দৰ্শকৰ যিটো এটা অভ্যাস, এটা এটা ধৰণে নাটক চোৱাৰ যিটো অভ্যাস, সেই অভ্যাসটোৰ পৰা আঁতৰাই অনা তুমি ভাবা নিজৰে, তোমাৰ নিজৰে যিটো অভ্যাস নাটকৰ কথা কোৱা নাই, বেলেগ ধৰণৰ ৰাতিপুৱা কেইটা বজাত সাৰ পোৱা কি খোৱা, অসমৰ বাহিৰত গ'লে তুমি মানে অসমীয়া খাদ্য বিচাৰি পুৰা নেতাৰে খাদ্য খোৱা হয় নে নহয় বাৰু, চাউথ ইণ্ডিয়াত গ'লে তুমি চাম্বাৰ খাই জীয়াই থাকিব পাৰিবা না, গতিকে নাটক চোৱা যিটো অভ্যাস মানুহৰ যেনেকুৱা ধৰণৰ নাটক চোৱা অভ্যাস, সেই তাৰ পৰা নিজকে আঁতৰাই অনাটো বৰ টান কাম, আৰু লাহে লাহেহে এটা বেলেগ ধৰণৰ নাটক কৰাৰ মানে স্বাদ, সাদ কি বুলি কয়, মই হিন্দী কৈ আছো আৰু কিবা সোৱাদটো লগোৱাটো বৰ ডাঙৰ কথা, মানে ভীষণ দিগদাৰ, গতিকে তুমি আৰু বেছি চেলেঞ্জিং কাম কৰিছা তুমি নাটকৰ পৰা মানে মানে হেৰিটো আঁতৰাই দিলা, জিপিএছ ব্যৱহাৰ কৰিছা, আৰু সেইটো তুমি ঠিকে কৈছা যে বিদেশত তোমাৰ সুবিধা এইটো কাৰণেই হ'ব যে মানুহে তাত তোমাৰ ভাষাটো বুজি নাপাব, অসমত তুমি যেতিয়া কৰিবা তাৰ কাৰণে তোমাৰ যিটো সেইটো এইটো ধৰণৰ এটা এনেকুৱা ধৰণৰ এটা ভাষা, নাটকৰ ভাষা চুজ কৰাৰ কাৰণে, বিচাৰি লোৱাৰ কাৰণে তোমাৰ যিটো কনচিকুৱেঞ্চ আছে, তোমাৰ প্ৰতিফল সেইটো ভোগ কৰিবই লাগিব, তাৰ বাহিৰে কোনো উপায় নাই। আৰু হয়তো তুমি আজি এজন দৰ্শক পাবা, কালি হয়তো দুজন পাবা, তাৰপিছত তিনিজন, তুমি ফ্ৰীতে বহুত যেনেকে নতুন ভাল বস্তু আহিলে যেনেকে কোম্পানীবিলাকে ফ্ৰীতে খুৱাই দিয়ে বহুত দিন সোৱাদ লগাবৰ কাৰণে, তুমি হয়তো বহুত দিন সোৱাদ লগাই খুৱাব পৰা লাগিব, তাৰপিছত যেতিয়া সোৱাদ লাগি যাব সেইটো একেটাই হয়, যেনেকে ভাল ছবি আৰু কমাৰ্চিয়েল, ভাল মানে মিনিংফুল চিনেমা আৰু কমাৰ্চিয়েল হিন্দী চিনেমা, আমি সেইটো চবতে ভোগ কৰোঁ, আৰু সেইটো এতিয়া নহয় এই পিকা মানে কি বুলি কয় আমাৰ ইটালীৰ যিজন বিখ্যাত পেইণ্টাৰ আছিলে লিওনাৰ্দো দা ভিঞ্চি, আৰু দেৰ ৱাজ আ কোৰ্ট পেইণ্টাৰ ৰাফেল, ৰাফেল ৱাজ তেওঁৰ ৰাজকীয়, এওঁ আছিলে আৱাগাৰ্ড, মানে একদম বেলেগ ধৰণৰ কাম, তেওঁক এপ্ৰিচিয়েট কৰিবৰ কাৰণে কিমান মানে হেজাৰ বছৰ লাগি বা কিমান বছৰ লাগি, গতিকে তুমি আশা কৰাটোৱে ভুল হ'ব যে মই বহুত দৰ্শক পাম, সেইটো আশাটো তুমি নিজে সুখী আছা নে নাই সেইটো কৰি পেলাই সেইটোত গুৰুত্ব যদি দিয়া, আৰু দুবেলা দুমুঠি খাই পেলাই যদি সুখত থাকিব পাৰা তেতিয়াহ'লে সেইটোতে থাকিব লাগিব, আৰু লাহে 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 হয়তো দৰ্শক সৃষ্টি কৰিব পাৰিব, আৰু নহ'লে বেলেগ মই উপায় তাত কোনো ধৰণৰ উপায় দেখা নাই, সেইটো ঠিকে কৈছে, কিন্তু মই ভাবো যে মৃণালে উত্তৰটো পাইছে, আৰু কষ্ট সকলোৱে তেনেকেই কৰিছে, তেনেকেই কাম কৰি যাব লাগিব, কিন্তু তাৰ যিটো এপ্ৰিচিয়েচন সেয়া হয়তো বহুত দেৰিকে পোৱা যায়। এতিয়া কমল লোচন এজন অভিনেতা, তেওঁ প্ৰিয়মান অভিনেতা, তেওঁৰ এটা প্ৰশ্ন আছে, তেওঁ যদি লাইনত আছে মই সুধিবলৈ অনুৰোধ জনাইছো, কমল লোচন কমল কোৱা, হেল্ল' ছাৰ কমল কোৱা, মই শুনি আছো কোৱা, আজিকালি প্ৰায়ভাগ কামতে দেখা যায়, মই স্ক্ৰীণৰ কথা এটা সুধিব খুজিছো আপোনাক, তাৰমানে প্ৰায়ভাগ কামতে হয় যে মেক্সিমাম পৰিচালকে এইটো বিচাৰে যে মানে আনট্ৰেইন এক্টৰে মোৰ ছবিখনত কাম কৰক, যিখিনি ট্ৰেইন এক্টৰ আছে তেওঁলোকে এটা ইকুৱেশ্যন দিয়ে যে ট্ৰেইন এক্টৰ খিনিয়ে এক্টিং কৰে আৰু আনট্ৰেইন এক্টৰ খিনিয়ে এক্টিং নকৰে, মানে তেওঁলোকৰ ভাষাত তেওঁলোকে ৰিয়েলিজিম কৰে, তো তেওঁলোকে এক্টৰ ৰিয়েলিজিম কৰি আছে চিনেমাখনত
আৰু তাৰ পিছত হয়তো তেওঁলোকক আমি বাকী চিনেমাত দেখা নাপাবও পাৰোঁ তো সেই পাৰ্টিকুলাৰ চিনেমাখনৰ কেৰেক্টাৰটোৰ কাৰণে তেওঁলোক যোগ্য আৰু চিনেমাখন তেনেকে ভালো হয়গে কিন্তু তাৰ পিছত তেওঁলোকৰ এক্টিং কেৰিয়াৰ কিছুমানৰ তাতে সেই হোৱা দেখা যায় মানে অকল এখন চিনেমাতে কৰিলে সেইখনৰ কাৰণে তেওঁলোকে এক্টৰ ৰিয়েলিজম কৰিলে তাৰ পিছত তেওঁলোকে কেৰেক্টাৰ ৰিয়েলিজমত যাব নোৱাৰেগে পিছত কাৰণ তেওঁলোক ট্ৰেইন নহয় এক্টিঙৰ কোনো ধৰণৰ শিক্ষা পাৰ্চনেলিয়ে হওক বা কোনো গ্ৰুপৰ পৰা হওক তেওঁলোকে লোৱা নাই তো এই যিটো এটা ধাৰণা আছে যে ট্ৰেইনড এক্টৰে এক্টিং কৰে আনট্ৰেইনড এক্টৰে এক্টিং নকৰে এক্টৰ ৰিয়েলিজম তো এই এক্টৰ ৰিয়েলিজম আৰু কেৰেক্টাৰ ৰিয়েলিজমৰ যিটো ডিফাৰেন্সিয়েট কৰে পৰিচালক কিছুমানে তো এই বিষয়ে স্যার কি কব আপুনি মই সেই শব্দটো কেতিয়াও ব্যৱহাৰ কৰা নাই এক্টৰ ৰিয়েলিজম বুলি কোনাও মই ব্যৱহাৰ কৰা নাই যদি কোনোবা এজন ট্ৰেইনড অভিনেতাই অভিনয় করে আর সেই অভিনেতার অভিনয় যদি অ্যাক্টিং বুলি অ্যাক্টিং করা বুলি সো কল অ্যাক্টিং করা যেন লাগে তেতিয়া হলে তেও ভালো অভিনেতা নহয় প্রথম কথা দ্বিতীয় কথা কোনোবা এজন ডিরেক্টর তেনেকুৱা ডিরেক্টর ইরানতো বহুত আছে আর পৃথিবীত বিভিন্ন জায়গাত আছে তেওঁলোকে ট্রেইনড অভিনেতা নলয় আর তেওঁলোকে এনেকুৱা এজন অভিনেতা লয় যিজন অভিনেতায় সেই চরিত্রটো একদম খাপ খাই গৈছে তেওঁৰ পার্সোনালিটি এনেকুৱা তেওঁলোকক পার্সোনালিটি এক্টর বুলি কোৱা হয় যে এইটো চরিত্রের কারণে এইজন মানুহ তেওঁ অভিনেতা নহয় পেশাদারী অভিনেতা নহয় তেওঁ কিন্তু মই ললো আর সেইজন সেইটো লওয়ার ফলত তেওঁ হয়তো বেলেগ এখন ছবিত লব পাৰে নলব পাৰে কারণ তেওঁ বেলেগ এটা চরিত্রত হয়তো অভিনয় কৰিব নোৱাৰে আৰু শৈলীৰ বিষয়েও তেওঁৰ কোনো জ্ঞান নাই কিন্তু প্ৰথম প্ৰশ্নটো প্ৰথম কথাটো যেটি কলো সেইটো আটাইতকৈ গুৰুত্বপূৰ্ণ কথা মই ভাবো যে ট্ৰেইনড এক্টৰ এজনে যেতিয়া অভিনয় কৰে তেতিয়াহলে অভিনয় কৰা যেন লাগিলে লাগিব নালাগে তেতিয়াহলে তেওঁ ট্ৰেইনিং এতিয়ালৈকে কমপ্লিট হোৱা নাই মই ভাবো কমলে উত্তৰটো পাইছে গতিকে সেইটো ক্ষেত্ৰত তেওঁ যত্নপৰ হব লাগিব দীপাঝাৰৰ এটা নাট্য দল চৰ্চা তাৰ সৈতে জড়িত আছে অসীম কুমাৰ নাথ অসীম আছে নেকি আমাৰ সৈতে লাইনত অসীম কুমাৰ নাথ অনুৰাধা গগৈ তেওঁ কিবা এটা প্ৰশ্ন নিজে সুধিব বিচাৰিছিলে এতিয়া আমি আগতে অসীমৰ কথাটো হয় হয় পাতি লওক হয় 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 অসীম কোৱা গুরুত্বপূর্ণ বলে মানে ভাবো তো কে অসীমে সুবিধ বিচারিছিল নাটকের চর্চা করে থাকার সমান্তরালভাবে বিকল্প অর্থনৈতিক ব্যবস্থা কারো জড়িত হব যায় নাট্যশিল্পী সকলের জীবন জীবিকার দিকটির প্রতি লক্ষ্য রাখি এই প্রশ্ন আপনার আগবাইছো অন্য কিনা করার কথা তো মানে ভাবো যে করা সম্ভব নয় জানো ডেফিনেটলি গ্রুপ থিয়েটার কলিকাতা ম্যাক্সিমাম অভিনেতা বেলেগ বেলেগ কাম করে আর নাটক করে আর খুব ভাল নাটক করে আর ইনফ্যাক্ট মই ভাবো আরো একটা আরো এক পদক্ষেপ আগলে গৈছো যে মূল টিচার স্বপন বসুয়ে তেখেতে কয় যে নাটক করা বা যিকোনো কলা করা অভ্যাস করা মানুহে যদি সেই কলা অভ্যাস করার পর পয়সা নলয় পেলাই কলা করে আরো ভাল হয় তারমানে তার প্রেমর যেটু গাঢ়তা বা গভীরতা সেইটো বেছি প্রমাণিত আর তেতিয়া তার লগত কম্প্রোমাইজ করার চান্স তো নাই তেও সেইটো কথা ঠিক আছে এবার অনুরাধা গগৈ তেখেতক কোনো প্রশ্ন করিব নমস্কার স্যার নমস্কার অনুরাধা কোৱা মই শিবসাগৰ মই তাত পৰিৱেশ বিজ্ঞানী হয় মই নাটকৰ লগত প্ৰত্যক্ষভাৱে জড়িত নহয় তথাপিও মই নাটক বা চিনেমা ভাল পাওঁ মোৰ প্ৰশ্ন বুলি নহয় মই সদায় এই কথাটো ভাবোঁ
যেহেতু আমাৰ চিনেমা বা নাটকৰ আমাৰ গোটেই সমাজখনৰ ওপৰত এটা বিৰাট ভাল ইম্পেক্ট আছে, আমাৰ যিটো মেছেজ পঠিওৱা হয় সমাজত সেইটো আমাৰ যিমান পুৰণা এখন চিনেমা হলেও আমাৰ সদায় মনত থাকি যায়। আৰু মই ভাবো আমাৰ সমাজখন সকলো দিশে আগবাঢ়ি গলেও বিজ্ঞানৰ দিশত মানে বহুতখিনি অজ্ঞানতা আছে, সৰু সুৰা কিছুমান কথা আমাৰ মানুহখিনিয়ে নাজানে, বা আমি যদি এইখিনি বিজ্ঞানৰ যোগেদি বুজাবলৈ যাওঁ তেতিয়া মানে ধৰক বুজি নাপায়। আৰু মই ভাবো যে সেইখিনি যদি কলাৰ মাজেৰে বিজ্ঞানটো প্ৰকাশ কৰা হয় সেইটো মই মানে খুব মানে আশা কৰিছো যে তেনেধৰণে আহক আমাৰ সমাজৰ মাজত সেই বিজ্ঞানটো কলাৰ মাজেৰে সোমাই যাওক, মই সেই বস্তুটো বিৰাট আশা কৰোঁ। ছাৰ আপোনাৰ যদি তেনে ধৰক ভৱিষ্যত পৰিকল্পনাও যদি আছে বা তেনেধৰণে সেই লাইনত যদি আপুনি চিন্তা কৰে যে বিজ্ঞানক কলাৰ মাজেৰে আমাৰ সমাজলৈ লৈ আহক তেতিয়া খুবেই ভাল হ'ব, কাৰণ আমি বিজ্ঞানটো দিবলৈ গ'লে হয়তো আমি বুজাবও নাজানো তেনেকে কলা মনোৰঞ্জন ভাল পায় তাৰ মাজেৰে আমাৰ যদি আমি মানে দেখাব পাৰোঁ সেইটো সমাজখন বহুত ভাল হ'ব। তো সৰু সুৰা কিছুমান কথা মানুহে নাজানে বিজ্ঞানৰ তেনেকুৱা ধৰণৰ কথা। মই এটা অনুৰোধ কৰিছো যিসকল ব্যক্তিয়ে কথা পতা নাই মোৰ লগত ডাইৰেক্টলি তেওঁলোকৰ মাইক বিলাক যদি অফ কৰি থয় মিউট কৰি থলে বৰ ভাল হয়। আপোনাৰ ৰিকুৱেষ্ট কৰিছো অকণমান মাইক বিলাক আপুনি মিউট কৰি দিয়ক নিজৰ নিজৰ। মই এটা খালি প্ৰশ্ন, এইটো প্ৰশ্ন বুলিয়ে নহয় তেওঁৰ কমেণ্ট এটা বিচাৰিছে মোৰ পৰা। মই ভাবো যে তেনেকুৱা ধৰণৰ কাম হৈছে ছবি জগতত বহুত হৈছে, যেনেকে কড়ৱে হাৱা বুলি ছবি এখন মানে এনভাইৰনমেণ্টেল হেৰিৰ ওপৰত এনভাইৰনমেণ্টৰ ওপৰত ছবি কৰিছে, তাৰপিছতে বিজ্ঞানৰ নাটকো তেনেকে কৰিব পাৰি, ডেফিনেটলি কৰিব পাৰি, মানে মানে মানুহক বুজাবৰ কাৰণে শ্ৰী শংকৰদেৱে আমাৰ শংকৰ গুৰুৱে আধ্যাত্মিক জগতখন কেনেকে সাধাৰণ মানুহে বুজি পায় তাৰ কাৰণে নাটক কৰিছিলে, তাৰপিছতে গান লিখিছে, নৃত্যৰ পৰা আৰম্ভ কৰি ইমানখিনি কলাৰ সহায় লৈছিল, আমি কেলেই ল'ব নোৱাৰো। মই বহুত মানে শব্দ শুনি আছো ইমান ভূঞা আছে নেকি, তেখেতৰ মাইকটো মিউট কৰিলে ভাল পাম, তেখেতৰ মাইকটো প্ৰথমৰ পৰা মিউট কৰা নাই। ইমান ভাই ভূঞা তেওঁ স্ক্ৰীণত আহি আছে, মাইকটো বন্ধ কৰি দিয়ক না প্লিজ। বন্ধ কৰি দিছো ৰ'ব, হয় হয় দিয়ক, বন্ধ কৰি দিছো মই, হয় কিন্তু নাই হোৱা বন্ধ আপোনাৰ মাইক। ওকে হয় হয় ওকে মিউট আছে তো। আমাৰ প্ৰশ্নটো বহুত আছে বহুত আছে, ঘৰি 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 প্ৰসাদ শর্মা স্যার, হয় হয় আপোনাৰ বিষয়ে আমি বহুতো শুনো যে ইউ আৰ এ গুড মিমিকাৰ, আৰু ইউ মিমিকড মেনি বলিউড এক্টৰ সো মেনি টাইমছ, তো এই বিষয়ে বায়া মামা গ্ৰুপৰ বিষয়ে অকণমান আৰু যদি অকণমান মিমিক্রি কৰি আমাক অকণমান এণ্টাৰটেইন কৰে। দিছ ইজ নট দ্য প্লেটফৰ্ম টু ডু দ্যাট, আই থিংক আই উড এণ্ড আই ডোণ্ট মিমিক এনি মৰ, সো আই এম সৰি, আই থিংক দিছ প্লেটফৰ্ম ইজ ফৰ নট এণ্টাৰটেইনমেণ্ট এজ সাচ। সম্বন্ধটো কেনেকুৱা ধৰণৰ আছিল এই কথাটো প্ৰশ্ন এইটো প্ৰশ্ন উত্তৰ মই দিব পাৰো। ডক্টৰ চাহাব, মোৰ জীৱনৰ প্ৰথম পূৰ্ণাংগ নাটক কৰিছিলো মই, তেওঁ সেই নাটকখন লিখিছিলে ডক্টৰ হেৰিয়ে মনোজ মিত্ৰৰ লিখা নাটক নামৰ বাগান, আৰু ধ্ৰুৱজিৎ কিশোৰ চৌধুৰীয়ে ট্ৰান্সলেট কৰিছিলে অসমীয়াত আৰু অসমৰ সমাজত
এডাপ্ট কৰি পেলাই লিখিছিলে মানে তারপরা তেওঁ ধ্রুবজিৎ কিশোৰ চৌধুৰী ওরফে ভায়া মামা তেওঁ মোৰ ঠিক ওপৰৰ যিজন দাদা তেওঁ লগত একেলগে পঢ়া শুনা কৰা আৰু তেওঁৰ নাটক মই চাইছিলোঁ ত্ৰিপালত বহি পেলাই মই যেতিয়া ক্লাছ বোধহয় টুত পঢ়ো আৰু মোৰ দাদা আৰু তেওঁ নাটক কৰিছিলে নাটকখন তেওঁ স্কুলত যেতিয়া তেওঁ ক্লাছ ছেভেনত পঢ়ে আৰু মই ক্লাছ বোধহয় ওৱান নে কমান বা কমানত পঢ়ো পাহৰি থাকিলো এই নাটকখনৰ নাম আছিলে শ্ৰীকৃষ্ণ গ্ৰেপ্তাৰ আৰু সেইটো সময়তে মানে তেওঁ লিখা সাত সপ্তম মানত পঢ়ি থাকোঁ ভায়া মামাই তেতিয়াৰ পৰা তেওঁৰ লগত মোৰ চিনাকি আৰু তাৰ পিছত যেতিয়া মই কলেজত পঢ়ো 1982 তেওঁ আহি পেলাই ওলালে গোৱালপাৰাত আৰু প্ৰথম পূৰ্ণাংগ নাটক কৰোঁ আৰু সেইখন নাটকত প্ৰধান চৰিত্ৰ এটা চৰিত্ৰ আছিলে তেওঁৰ বাঞ্চাৰামৰ চৰিত্ৰ তেওঁ কৰিছিলে আৰু মই মহাজন চৰিত্ৰ আৰু তাৰ পিছত যিটো আমাৰ মানে তেওঁৰ বিয়াৰ পৰা আৰম্ভ কৰি তেওঁৰ ঘৰত মই থাকিছো খাইছো মানে এইটো মোৰ মানে পাৰিবাৰিক সম্পৰ্ক মোতকে তেওঁ বয়সত 7-8 বছৰ ডাঙৰ কিন্তু মোৰ লগত যিটো সম্পৰ্ক আছিলে মোৰ দাদাতকেও মানে প্ৰিয়ৰ নিচিনা সম্পৰ্ক আছিলে কাৰণ মোৰ যেতিয়া একোৱে নাছিলে তেওঁ মোক সহায় কৰিছিল গতিকে সেইটো মই কেতিয়াও পাহৰিব নোৱাৰো তাৰপিছত সুৰজিৎ গগৈ আৰু সঞ্জীৱ লাল দাস এই দুজন ব্যক্তি লগত মোৰ গভীৰ সম্পৰ্ক আছিলে মই 1990 চনত গুৱাহাটীৰ পৰা অসমৰ পৰা ওলাই আহি NSDত পঢ়ি থাকোঁতেও তেওঁলোকে জানে যে আদিলৰ পকেটত চাগে 2 টকাও নাই কেতিয়াবা 1 পেকেট কিবা এটা পঠিয়াই দিব খোলা পেকেট এটা কিবা পঠিয়াই দিব অকণমান গতিকে সেই সম্পৰ্ক কেতিয়াও পাহৰিব নোৱাৰি আৰু ধনঞ্জয় দেৱনাথ তাৰপিছত আমাৰ লগত একেলগে কাম কৰা আৰম্ভ কৰিলে এতিয়াও মই তেওঁ মোৰ খুব প্ৰিয় বন্ধু আছে নেকি ধনঞ্জয় দেৱনাথ আছে নেকি বাৰু কৈছিল ইয়াতে আৰু এটা কুৱেশ্যন আৰু কিছুমান এটা দুটামান চুটি চুটি কুৱেশ্যন আছে জয়ন্ত তামুলী তেখেতে সুধিছে টেল সমথিং এবাউট নিৰ্ভানা ইন নিৰ্ভানা ইন এখন ছবি যিখন ছবি মই কেৰেলাৰ পটভূমিত শ্বুটিং কৰা কেৰেলা আৰু হিমাচলৰ পটভূমিত শ্বুটিং কৰাৰ কথা আছিলে আৰু মই সেই তেওঁলোকক গৈ পেলাই কেৰেলাৰ চৰিত্ৰ মানে কেৰেলাৰ চৰিত্ৰ পৰিৱৰ্তন কৰি পেলাই অসমীয়া এজন মানে মানুহ গতিকে মানে 10-25% আমি মাজুলীত কৰিলোঁ সেইখন ছবি এটা চুপাৰ sort of paranormal thriller on nista sobi ekhon ekhon sobi moi poruhi final cut khon salu khub bhal hoyse sobi khon very interesting aru majulir ami shooting korisi hindi bhashat moi okhomiya accent ot hindi hai hai হয় মাজুলী এক্সপেৰিয়েঞ্চৰ কথা সুধিছে দুই একে আপোনাৰ যোৱা বছৰ জানুৱাৰী মাজুলীৰ এক্সপেৰিয়েঞ্চৰ কথা সুধিছে মাজুলী মোৰ খুব নলেগলে লগা বন্ধু মোৰ ক্লাছমেট কৌশিক নাথৰ ৰিজৰ্ট এটা আছে একেলগে আমি পঢ়া গতিকে আমি তাতে আছিলো চবে আৰু তেওঁ খুব সহায় কৰিছে তাৰপিছতে মোৰ ছাত্ৰ এজন আছিলে তেওঁ খুব সহায় কৰিছে অনুপম বৰদলৈ আৰু মাজুলীৰ ৰাইজে খুব সহায় কৰিছে আচ্ছা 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 আৰু এটা কুৱেশ্যন আছে গৌৰী প্ৰসাদ শৰ্মা তেখেতে সুধিছিলে আপুনি লাইফ অফ পাইট সময়ত ইৰফান খানৰ লগত আপোনাৰ সম্বন্ধ যিটো আছিলে কেনেধৰণৰ কেনেকে লগ পাইছিলে বা কেনেধৰণৰ সম্বন্ধ আছিলে তেখেতৰ লগত ইৰফান খানৰ লগত মোৰ কোনো একেলগে এখন কেতিয়াও আমি শ্বুটিং কৰা নাই কাৰণ তেওঁৰ মই বাপেক হিচাপে অভিনয় কৰিছো গতিকে তেওঁ যেতিয়া সৰু আছিলে বেলেগ অভিনেতা অভিনয় কৰিছিল গতিকে তেওঁৰ লগত মোৰ তেনেকুৱা ধৰণৰ সম্পৰ্ক গঢ়ি উঠিবই নোৱাৰিলে কিন্তু তেওঁক মই লাইফ অফ পাইৰ শ্বুটিং লাইফ অফ পাইৰ যেতিয়া প্ৰমোশ্যন হয় যেতিয়া আমি প্ৰচাৰক আৰম্ভ কৰিলো তেতিয়া 5 বাৰমান মই লগ পাইছিলো আৰু সেই 5 বাৰত যেনেকুৱা ধৰণৰ কেজুৱেল এটা ৰিলেশ্যনশ্বিপ হয় সেই সময়তে মই তেওঁৰ যিটো অভিনয়ৰ প্ৰতি ভাল পোৱা জীৱনৰ প্ৰতি এটা খুব মানে তীব্ৰ কি বুলি কয় কিউৰিয়চিটি
তার বিষয়ে তার মানে অকমান আই গট এ গ্লিমস অফ দ্যাট হি ইজ ভেরি কিউরিয়াস ম্যান হয় হয় এটা এটা বৰিছ মই দুটামান কোৱেশ্যন আছে কৈ লৈছো বৰিছ দত্ত তেখেতে এটা প্ৰশ্ন কৰিছিলে হাউ মেথড এক্টিং অফ ড্ৰামা কেন বি এপ্লিকেবল ইন ক্লাছিকেল ডান্স এণ্ড ডান্স ড্ৰামা আই ডোন্ট নো মেথড এক্টিং এ মেথড এক্টিং জেনেৰেলি যিটো সত্য পৰিস্থিতিৰ যিটো সত্য চৰিত্ৰৰ যিটো সত্য সত্য বুলি কোৱাৰ লগে লগে এইটো এটা খুব এটা মানে এবষ্ট্ৰেক্ট কনচেপ্ট হৈ যায় কিন্তু মই বুজাব চেষ্টা কৰিছো কিছু ঠিক যে সত্য মানে হৈছে সত্য হৈছে মাল্টি ফেচেটেড মাল্টি ডাইমেনশ্যনেল তাৰ কেইবাটাও পৰিধি কেইবাটাও তাৰ মুখ আছে গতিকে এতিয়া যে মই কথা পাতি আছো মই আদিল মোৰ আপোনালোকৰ লগত কথা পতাৰ কাৰণে মই ইয়াত বহি আছো মোৰ যিটো সত্য মোৰ যিটো যাত্ৰা এই মুহূৰ্তলৈকে এই মুহূৰ্তত যদি মই মৰি যাওঁ হাৰ্ট এটেক হৈ পেলাই এইটো মোৰ লাষ্ট মোমেণ্ট অফ মাই লাইফ এই মুহূৰ্তলৈকে মোৰ যিটো মই যি যি অভিজ্ঞতা মোৰ হৈছে আৱেগিক মানসিক ৰাজনৈতিক সামাজিকৰ পৰা আৰম্ভ কৰি অল চৰ্টছ অফ এক্সপিৰিয়েঞ্চ তাৰ ওপৰত নিৰ্ভৰ কৰি মই কথা এইটো মোৰ সত্য আৰু তাৰ কেইবাটাও মাল্টিপল লেয়াৰ আছে গতিকে এই মেথড এক্টিঙে সহায় কৰে এই পৰিস্থিতিত এটা চৰিত্ৰই কেনেকুৱা ধৰণে বিহেভ কৰিব ব্যৱহাৰ হ'ব সেই যদি কোনোবা ডান্সাৰে বা কোনোবা এজন বেলেগ শৈলীৰ বা বেলেগ কলাৰ অভ্যাসৰ নৃত্যশিল্পীয়ে ব্যৱহাৰ কৰিব খোজে ডেফিনেটলি ব্যৱহাৰ কৰিব পাৰি আৰু হয়তো আৰু মই এটা আৰু কুৱেশ্যন আছে কৈ লওঁ নে অনুপম দত্ত তেখেতে এটা প্ৰশ্ন সুধিছিলে তেওঁ মতে প্ৰব্লেমছ ইন ডেভেলপমেণ্ট অফ আসামিজ ফিল্ম ইণ্ডাষ্ট্ৰি এণ্ড হুৱেৰ ডু ইউ চি দ্য ইণ্ডাষ্ট্ৰি ইন দ্য কামিং ইয়াৰ্ছ আৰু আপোনাৰ হাতত কিবা প্ৰজেক্ট আছে নেকি এনেকুৱা মোৰ হাতত একো প্ৰজেক্ট অসমীয়া প্ৰজেক্ট এতিয়ালৈকে মই মানে আই হেভ গট টু অৰ থ্ৰী স্ক্ৰিপ্ট মই পঢ়িব যত্ন কৰি আছো মই এতিয়ালৈকে কোনো ধৰণৰ তাৰ হেৰি হোৱা নাই আই হেভ নট কনফাৰ্মড এনিথিং এছামিজ ফিল্ম ইণ্ডাষ্ট্ৰি ইজ এ ৰিচ ফিল্ম ইণ্ডাষ্ট্ৰি আমাৰ তাত অত্যন্ত টেলেণ্টেড ল'ৰা ছোৱালীৰ পৰা আৰম্ভ কৰি অভিনেতা অভিনেত্ৰী পৰিচালক আছে মই ভাবো যে লিখনিত যদি গুরুত্ব দিয়া হয় স্ক্রিপ্ট লিখন হয় যেটো মই ভাবো যে আটাইতকে জরুরি প্রথম অবস্থার যেটো কাম ছবি এখন করার মানে ভেটি বলে কম সেই ভেটিটো তৈয়ার আমার অসমত মানে লিখনিত গুরুত্ব খুব কম দিয়া হয় কিন্তু মানদণ্ড আরো বহুত উচ্চ স্তৰত যাব লাগিব আৰু তাৰ কাৰণে মই ভাবো যে স্ক্ৰিপ্ট লেব বা স্ক্ৰিপ্ট ৱৰ্কশ্বপ যদি ইণ্টাৰনেশ্যনেল লেভেলত পাতিব পাৰে অসম চৰকাৰে তেতিয়া হয়তো সেই বিভিন্ন দেশৰ পৰা মানুহ আনি পেলাই স্ক্ৰিপ্ট কেনেকে লিখিব পাৰি তাৰ বিষয়ে যদি অকমান পঢ়া শুনা কৰা হয় চৰ্চা কৰা হয় আৰু গাইডেন্স যদি পায় তেতিয়াহ'লে আমাৰ টেলেণ্টৰ অভাৱ কেতিয়াও নাই মানে অসমত টেলেণ্ট ভৰি আছে কিন্তু ছবি নেৰেট কৰা ছবি এটা শৈলী এটা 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 শিল্পী তাৰ কেনেকে ছবি এখন ভালকে বনাব পাৰি তাৰ কাৰণেও ৱৰ্কশ্বপ কৰা উচিত বুলি মই ভাবোঁ মানে ইণ্টাৰনেশ্যনেল লেভেলত নেশ্যনেল লেভেলত বুলিও মই নকওঁ ইণ্টাৰনেশ্যনেল লেভেলত যদি আমি কম্পিট কৰিব বিচাৰোঁ গোটেই পৃথিৱীত আদিল সোণাপুৰ কলেজৰ মণিমাৰা দাস তেওঁ জানিব খুজিছে যে যিখন নরওয়ে ছবি কৰিছিলা তুমি হোৱাট উইল পিপল সে তাৰ অকণমান অভিজ্ঞতা মণিমালা তেওঁ স্ক্ৰীণত নাই কিন্তু মানে খুব মানে এটাই কমন বস্তু মই যেতিয়া মানে হেৰি এলিমেণ্ট মই ভাবো যে যেতিয়া মই বিদেশত ছবি কৰিবলৈ যাওঁ তেওঁলোকৰ যিটো প্ৰস্তুতি
ছবির আগর মানে শুটিং করার আগলৈকে যেটু প্রস্তুতি সেটু ইমান গুরুত্ব দিয়ে এবছর মান প্রস্তুতি করে প্রত্যেকটু ডিটেলস ইমান ভালভাবে মানে বিভিন্ন পরিস্থিতি কল্পনা করে পেলায় তাক কেনেকে সলভ করিব পারি লজিস্টিক্যালি ক্রিয়েটিভলি অভিনেতা অভিনেত্রীর লগত আগতে লগ পাই পেলায় ডিটেলস বুঝায় রিহার্সেল করে পেলায় ডিরেক্টর আর অ্যাক্টর মাজত যাতে কোনো ধরনের মানে শঙ্কা না থাকে বা কোনো ধরনের সন্দেহ না থাকে চরিত্র বুঝার ক্ষেত্র বা রূপায়ণের ক্ষেত্র এইবিলাক বস্তু অত্যন্ত গভীরভাবে যত্ন করে আর অভিনেতা অভিনেত্রী কোনো কারণতেই লজিস্টিক্স লৈ পেলায় বা কিনা অসুবিধা লৈ পেলায় কেউ জানে বলে নিদিয়ে কি ঘটি আছে কিবা কারণে যদি অসুবিধা হয় অসুবিধা নহয় ইমান ভাল প্রস্তুতি করে গতি শুটিং যদি ত্রিশ দিনের হয় এক বছর প্রস্তুতি করে ডিটেলস ড্রাইভার কোন আহিব কোনে লৈ যাব কাপড় কি হব কোরপরা কিনিব কোন টেক্সচার কিনিব ফেরি কটনের হব নে কটন হব আরম্ভ করে রং কি হব সব প্রস্তুতি এবছর আগরপর আরম্ভ করে গিয়ে পেলায় শুটিং মাত্র ত্রিশ দিন করে একদম নিখুঁত ভাবে আর আটাইতকে মানে ভাবো আটাইতকে ভাল পাও এইটি হল যে পরিচালক আর অভিনেতা আর বাকিবিল ক্রুর মাজত কোনো ধরনের মানে উচ্চনিচটো না থাকে যে মানে ডিরেক্টর মই হইছো সব জানো একেবারে না এই ইগো রিলেশনশিপ নাই পরিচালক হইছে কো ক্রিয়েট মানে আটাইতকে সরু চরিত্র অভিনয় করা অভিনেতা এজন বা অভিনেত্রী এজনের আর ক্রুর অত্যন্ত সৌহার্দ্যপূর্ণ রিসপেক্টফুল রিলেশনশিপ দ্যার ইজ নো আমার ভারতবর্ষ কি হয় দ্যার ইজ এ আমি হয়েছে ফিউডেল মানে প্রথা বিশ্বাস আমি জমিদারি প্রথা আমি মানে জন্ম হয়েছে আর তেনকা প্রথা বিশ্বাসও করো ডিরেক্টরে উইল অর্ডার ইউ যে তো এইটু কর তো সেইটি কর এইটু কর নাই খাওয়াটা বেলেগ হয় বাকি কিন্তু মানে নরওয়ে মই যেটা অভিনয় করেছো তার মানে মেইন অ্যাক্টর মই আছিল আর এজনী ছোৱালী আছে মই মেইন অ্যাক্টর আর ডিরেক্টর যেটা খাদ্য খাইছে ক্রুও খাইছে স্পট বয়ও সেইটা খাদ্য খাইছে এই যে মানে সমানত তার যেটা দ্যাট ইজ সো ইম্পর্টেন্ট স্পেশালি আমি যেটা কলা ভাগ করো আমি যদি নিজেই সেইটো মানে বিশ্বাস নকৰো যে মানে বিশ্বাস কৰো যে আমাৰ তলত কোনোবা থাকিব তেতিয়াহলে কলা সেই কলা অভ্যাসৰ মানে আমি যদি সেই কলা অভ্যাসৰ বেনিফিটেড নহওঁ তেতিয়াহলে ৰাইজক কি বেনিফিট দিম মই নাজানো থ্যাংক ইউ আদিল মনি মানে আৰু জানিব খুজিছো তোমাৰ এটা ড্ৰিম প্ৰজেক্ট কৰ্ম নিষ্ঠা কেইটো কি পৰ্যায় সেইটো কথা জানিব এইটো কোভিড 19ৰ আশীর্বাদত মানে মই আশীর্বাদ বুলিয়ে কম কারণে অত্যন্ত দুর্যোগের ঘটনা বহুত মই চাই আছো সেইটো কারণে বহুত ডিস্টার্ব হয়েছো বিশেষকে মাইগ্রেন লেবার কিন্তু মূর কারণে এটা সুবিধা হয়েছে যে এই যেটা মানে বহুত দিন আগের পর আরম্ভ করে ভাবি আছো অলরেডি আরম্ভ করে দিছো আমি এনেকে মই অভিনয় মানে মূর মেন্টর ডিরেক্টর রাইটারের লগত এনেকে যেনেকে জুমত আপনাদের করে আছে মই তেনেকে কাম করে আছো খুব কম বাজেটত মানে এনেকুৱা কম বাজেটের ছবি মই কেতিয়াও কৰা নাছিলো বহুত আগতে কৰিছিলো আমি ভাইটাৰ লগত যেতিয়া ছবি কৰো প্রথম ভিডিও ছবি 1982 বিহু এটা নো বাজেট ফিল্ম দিস ইজ অলসো অলমোস্ট নো বাজেট ফিল্ম যেতিয়া শুটিং আৰম্ভ হয় তেতিয়া অলপমান বাজেট ছবিখনৰ গল্পটো অত্যন্ত ভাল যে এজন মানে আধা খাসি মানুহ মই আধা খাসি মানে এই তার এটা তাতা সেইটো মানে এই এই জাতীয় মানুহবিলাকৰ নাম এটা আছে তাত এই নামটো হৈছে কি কয় হাইব্ৰিড ইট মিনচ হাইব্ৰিড নামটো পাহৰিলো ঠিক আছে নামটো পাহৰিলো গতিকে
হৈছে প্ৰাইভেট ডিটেকটিভ, মানে এটা শ্বিলঙত প্ৰাইভেট ডিটেকটিভৰ কি এটা মানে বিজনেছ থাকিব পাৰে, গতিকে মেক্সিমাম সময় সি একো কামেই নাই তাৰ, য'তে ত'তে ঘূৰি ফুৰে। তাৰপিছতে কাম এটা পালে, সেই কামৰ জৰিয়তে তেওঁ বিচাৰি পালে যে খাচী সকলৰ যিটো মানে কি কয় কালচাৰেলি ভেলিউড বস্তুবিলাক লাহে লাহে মানে চুৰি হৈ গৈছে। It's a very interesting story. Aru director naam hoise One Frank Dingo. Brilliant, brilliant director. He is basically a person who directs documentaries. This is his first feature, and I'm very happy that it was selected for one of the most prestigious film festivals in the world, in Estonia, in Tallinn. कैसे हो सर आप? ठीक हो? आई थिंक इस लॉकडाउन के टाइम में आपने इतना टाइम दिया हमें। सर आप पहला क्वेश्चन तो मेरा, आपके सबसे क्लोज मन में कौन सी, मतलब इतनी सारी मूवी है आपकी, सबसे ज्यादा क्लोज आपके मन में कौन सी वाली मूवी है? एकदम सिंपल सा क्वेश्चन है ये। सिंपल है लेकिन आसान नहीं। फिर भी सर ऐसा होता है। हाँ लेकिन सर कभी ना कभी इतना सारा लिस्ट में कुछ ना कोई जो सबसे करीब। अच्छा तो मैं ये कह रहा था कि सरल है लेकिन सहज नहीं। तो ये सवाल जो है उसके जवाब में मैं आपको इतना ही बता पाऊंगा कि मेरे सबसे दिल के करीब जो फिल्म है वो होगा मुक्ति भवन। बहुत ही मुक्ति भवन दिल के करीब फिल्म है, इस वजह से क्योंकि वहां पर जो मेरे जिंदगी के एक बहुत बड़ा सवाल था जिसके बारे में मैंने बहुत पढ़ लिया था, बहुत ही करीब से मैंने देखा भी है मेरे पिताजी के बारे में, मेरे और मेरे पिताजी के बीच जो संबंध है उसके बारे में मैं बहुत बहुत ही कॉन्शियस था, उसको लेकर के ये फिल्म बनी है और बहुत बढ़िया लिखा गया है। वो फिल्म का स्क्रिप्ट जो है वो एक स्क्रिप्ट लैब में जा करके उसको बनाया गया, तो वो सबसे करीब की फिल्म है, बहुत ही आपने अगर देखी भी हो तो देख लीजिए। अच्छा शुक्रिया सर। और सर एक और लाइफ ऑफ पाई। हेलो सर, लाइफ ऑफ पाई जो मूवी है, ये मूवी का चांस हमको कैसे मिला, मतलब अपॉर्चुनिटी कैसे आई आपके पास? मुझे समझ में आ गया आपका सवाल। तो सवाल आपका उसका जवाब ये है कि जो कास्टिंग डायरेक्टर हैं लाइफ ऑफ पाई के दिल्ली में उन्होंने मुझे ऑडिशन लिया मेरा, और ऑडिशन देने के बाद एक हफ्ते के बाद अमेरिका से फोन आया कि आप एक्टिंग करना चाहते हैं, तो मैंने मिल लिया उनसे बॉम्बे में जा करके, और उन्होंने फिर एक हफ्ते बाद बोला कि आप ये रोल कर रहे हो, बस उतना ही। প্ৰশ্ন আছিলে যদি কৰিব পাৰো এতিয়া হয়। আদিল ছাৰ নমস্কাৰ, মই অৰিন্দম পাঠকে কৈছো, সোণাপুৰ কলেজৰ প্ৰাক্তন ছাত্ৰ। ছাৰ মই এটা প্ৰশ্ন আপোনাক কৰিব বিচাৰো, মঞ্চত যেতিয়া এখন নাটক কৰি থকা হয় আপুনি শুনি আছে ছাৰ? শুনি আছো মই, শুনি আছো, কোৱা তুমি। হয় হয় ছাৰ, মঞ্চত যেতিয়া এখন নাটক, এখন যিকোনো পাৰ্টিকুলাৰ এখন নাটক পৰা মঞ্চস্থ কৰা হয় তেতিয়া এজন এক্টৰৰ এক্টৰ এজনে কেতিয়া এই বস্তুটো ফিল কৰিব পাৰে যে মই ছাকচেছ হলো,
being an actor যে কোনটো মোমেন্টত সাকসেসফুল ফিল কৰিব পাৰে আপোনাৰ মতে কি বুলি ভাবে আপুনি যেতিয়া অভিনেতাজনে নাটকখন কৰাৰ পিছত যিজন আটাইতকৈ জ্ঞানী মানুহ নাটকৰ আৰু অভিনয়ৰ শৈলীৰ ওপৰত আটাইতকৈ জ্ঞানী মানুহজনৰ যেতিয়া তোমাক আহি পেলাই ক'ব ভাল কৰিছে তেতিয়াহে এইটো মই কোৱা কথা নহয় শ্বেক্সপিয়াৰে কোৱা কথা শ্বেক্সপিয়াৰে কৈছে যে 300 মানুহে তোমাক ক'লে বিৰাট ভাল হৈছে আৰু এজন মানুহ যিজন মানুহ নাটক আৰু অভিনয়ৰ দিশত আদৰ্শিতা আছে তেওঁ যেতিয়ালৈকে নকয় আৰু তোমাৰ প্ৰতি কোনো বিদ্বেষ নাই তেওঁ বিদ্বেষ থাকিলেও তেওঁ যদি আহি পেলাই কয় যে তেতিয়াহে আই থিংক দেৰ ইজ এ ৰিজন টু ফিল সাকচেছ আচ্ছা ইয়াতে এটা আৰু এটা কুৱেশ্যন আছে হেল্ল' হেল্ল' কথাটো হল অসমত এখন ভাল ছবি হবলৈ হলে বেসিক্যালি কিটো বস্তুৰ ওপৰত বেজ কৰিব লাগিব মই ভাবো যিকোনো সাবজেক্ট ম্যাটাৰ লব পৰা যায় ডিপেন্ড কৰে সেই সাবজেক্ট যিজনে লিখিব তাৰ ওপৰত যিজনে লিখিব বা পৰিচালনা কৰিব এই সাবজেক্ট ম্যাটাৰ তেওঁৰ হৃদয়ৰ কিমান কাষৰ কিমান তীব্ৰতাৰে তেওঁ সেই সাবজেক্ট ম্যাটাৰৰ বিষয়ে ক'ব বিচাৰে নিবিচাৰিলে তেওঁৰ টোপনি নাহে নেকি তেওঁৰ যদি বেলেগ কোনো ধৰণৰ এটা মটিভেশ্যন থাকে যে মই মানুহক দেখুৱাই দিওঁ ইমান ভাল লিখিব পাৰোঁ সেইবিলাক মটিভেশ্যনৰ পৰা কাম কৰিলে হয়তো আৰু লিখাৰ যিটো শৈলী সেইটো জানে যিকোনো ছাবজেক্ট ম্যাটাৰ কাৰোবাৰ এজনৰ মাইক অন হৈ আছে মই কথা প্লিজ প্লিজ মিউট ইয়াৰ মাইক প্লিজ সুস্মিন্দৰজিৎ প্লিজ সুস্মিন্দৰজিৎ প্লিজ মিউট ইয়াৰ মাইক হেল্ল' সুস্মিন্দৰজিৎ মই এটা কাম কৰো মই সকলোকে মিউট কৰো আপোনালোকে এবাৰ আকৌ মিউট কৰি ল'ব মানে মোৰ বস্তুটো এনেকুৱা ধৰণৰ আছিলে যে মই যদি ছবিখন আজি কৰিবলৈ যাওঁ ছবিখন কৰিবলৈ গ'লে ধৰক এখন ভাল ছবি হবলৈ হলে কাহিনীটোৰ ওপৰত বেছি গুৰুত্ব দিব লাগিব বা আপোনাৰ যিখিনি টেকনিকেল বেছখিনি হ'ব লাগিব বা ইমোশ্যনেল হেৰিখিনি হ'ব লাগিব কোনটো বস্তুৰ ওপৰত বেছিকেলি বেছ কৰা হয় জেনেৰেলি এখন ভাল ছবি হবলৈ হলে প্ৰথম কথাটো হৈছে সাবজেক্ট ম্যাটাৰ তাৰপিছত প্লট তাৰপিছত কাহিনী বা কাহিনীটো আগতেও পাৰিব কিন্তু সেই কাহিনীটো মই ভাবো যে যদি সেই কাহিনীৰ প্ৰতি তোমাৰ নিজৰ মানে ইউ হেভ টু হেভ এ ভেৰি ডিপ কানেকশ্যন যে এইটো গল্প মই কমেই এইটো গল্পই কম আৰু বেলেগ গল্প নকওঁ বা দুটা গল্প বা তিনিটা যিকোনো কিন্তু খুব এটা মানে গভীৰ সম্পৰ্ক সেই কাহিনীৰ আৰু সেই শিৱৰ প্ৰতি হাৰমৰ্মৰ প্ৰতি আৰু চৰিত্ৰবিলাকৰ প্ৰতি তোমাৰ খুব সহৃদয় এটা থাকে তাৰপিছত বাকীখিনি আহিব তাৰপিছত তোমাৰ মানে শৈলীৰ প্ৰতি জ্ঞান থাকিবই লাগিব ইউনিট এ গুড ডিঅ' পি ইউনিট এ গুড চাউণ্ড ৰেকৰ্ডিষ্ট ইউনিট গুড এক্টাৰ্ছ ইউনিট গুড
production designer, you need good costume designer, good makeup person. So, you know, because kiba eta mane department jodi tolot thake ba sadharan asadharan noy pula sadharan hoy jay tete hole subir mandando tolol lagi jay. Okay, thank you, thank you for giving. Yeah, eta question ase Gitika Phukona eta question korise, what is the applicability of theater in education? There is a whole department at the National School of Drama called Theater in Education. And teoloke gotei Delhi taru bibhinno dekhot bibhinno jagat goi palai train korise manuh je how theater is applicable. It means how you can impart education through the medium of theater. Je tu kotha hoyto ei arwasm bhatro mohila khutile mok koi tekhetoko mok koisu je of course there is a whole syllabus which is there in NSD. If somebody wants to use it, theater in education, TIE bili koi, this is separate department at the National School of Drama, the approach to find that. Okay, Adil, sorry, sir sorry. Principal sir, Prakanta Sharma, hello kobo, hi hi sir, hi moi sarok eta prashno hodim sir, hi ইংৰাজী বিভাগ পঢ়াওঁ এতিয়া আগৰ প্ৰশ্নটো সুধি সুধোতাৰ লগতে মই এটা কথা জড়িত কৰো ছাৰ যেতিয়া আমি সেই ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰত ল'ৰা ছোৱালী এজনক ল'ৰা ছোৱালীবিলাকক নাটক এখন পঢ়াব লাগে থিয়েটাৰ চোৱাটো বেলেগ ছাৰ কিন্তু নাটক এখন পঢ়াওঁতে তেওঁলোকক নাটকখন মই পঢ়াই দিলো কিন্তু তাৰ পিছত তেওঁলোকক ঘটি যে চলিলকি কিতাপত থকা চলিলকি আৰু থিয়েটাৰত থকা চলিলকিটোৰ কাৰণে তেওঁলোকক মই সদায় কওঁ যে তোমালোকে সেই চিনেমা বা থিয়েটাৰ এখন চাবা য'ত চলিলকি থাকিব এছাইড থাকিব এণ্ট্ৰেন্স এক্সিট সেইটো থাকিব এই মাধ্যমটো ছাৰ অডিঅ' ভিজুৱেল এইডছ ইজ ভেৰি মাছ নেচেচাৰী ইন কমপ্লিটিং এ ড্ৰামা হোৱাট ইজ ইয়াৰ অপিনিয়ন ছাৰ ৰিগাৰ্ডিং দিছ আপোনাৰ মতামতটো ছাৰ I feel that it is a very good way to also see good theater and a good yes, film sir. And good in a sense like if you are teaching Shakespeare for example Soliloquies yes. are in sir. Greek plays and Shakespearean plays and so many other plays yeah whatever it is so, yes uh-huh. So of course that will help but I feel that it will be even better if yes. you tell them to prepare the soliloquy yes. that learn the lines try to understand yes. what they are saying and yes. maintain all the instruction given by the writer okay you exit means you go out come yes. and enter means you come in and a soliloquy is could be talking to the audience it could be talking to himself or herself yes it yes. could be yes. both at the same time soliloquies yes. are a device used by yes. lot of writers to yes. let the audience know what is going on inside the person inner. What is thinking inner reality the inner internal monologue bully com yes internal monologue the person is talking to himself herself or talking to the audience sometimes yes. like for example sutradharor jitu concept amar natak hoy sutradhar hoy koras bharat barkor bibhinno গতিকে সূত্রধারে জেনারেলি পাবলিকর লগত কথা পাতে কিন্তু সলিলুকি মানে হইছে অকলে মানুজনে কথা পাতি আছে আর তা ইন দ্যাট হি অর শি ক্যান টক টু ওয়ানসেলফ দ্যাট টু বি অর নট টু বি ইয়েস দ্যাটস দ্য কোয়েশ্চন দ্যাট ইজ দ্য কোয়েশ্চন ইজ হি টকিং টু হিমসেলফ বাট ওয়েন ইউ কাম টু দ্য স্টেজ ইয়া দ্য ফান্ডামেন্টাল পয়েন্ট ইজ দো ইউ আর টকিং টু ইয়োরসেলফ you are yes. also talking you are making sure that the audience hears you. That yes. is the actor's craft but that is not required in a class in your class because you are not they are not theater students they are literature students
Yes. But at least what they can do is they can learn one soliloquy, full soliloquy. They can memorize the lines. And they can perform. When they perform, it will be an experiential understanding, which is way richer than an intellectual understanding, according to my opinion. Thank you, sir. Thank you. Thank you. খুব শর্টকে দুটামান কোয়েশ্চন মই একেলগে মিলাই দিব বিচাৰিছো ইমোশন লেভেল অফ এন এক্টৰ এক নম্বৰ ফার্স্ট ইয়োর এক্সপিৰিয়েন্স ডিউৰিং গাঙ্গুৰ do you have any planning to direct a feature film in near future aru apnar apnar fitness plan aru diet plan bisarise aru sumone eta sumona te eta sumon ate eta question dio bisarise aru diet plan to khub joruri aru video bondho ase okay sumon korita human beings are emotional emotional creature, species. We all have emotions. Without emotions, I don't think there is anybody on the planet. Actors' emotions are the one of the very important elements in acting. People from different parts of the world have different intensity of emotions, of different kinds of emotions, have different intensity. People from Africa, people from Nagaland, people from Assam, people from Rajasthan, people in the tundra area in Siberia, they have different kinds of intensity of emotions. Different emotions have different intensities. So I don't know what is the exact question. I didn't understand. But hello, coming to the next one. This is Jiaul, sir. Sir, actually, it was my question, sir. I am Jiaul, sir, from Sarbhau. Yes, Jiaul, I understand. Tell me, Jiaul Baba. Actually, sir, it was my question. My question, actually, I wanted to ask you that. Do you think that the actors have an upper hand to control our emotions than other people? Okay. Yeah. Thank you. It should be, ideally, if not. I mean, if we cannot control, it's a very big thing. But at least to become aware. Hozan, Fokat. আবেগক লৈ পেলাই যদি অভিনেতাবিলাকে সজাগ নাথাকে বা সজাগ নহয় বা চেনেলাইজ কৰিব নোৱাৰে তেতিয়াহ'লে কোনে পাৰিব কিন্তু দেটছ আৱাৰ বিজনেছ ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট এলিমেণ্টছ ইন অফকোৰ্চ এক্টৰ্ছ হেভ দ্য আপাৰ হেণ্ড জিয়াউল এক্টৰ শুড হেভ দ্য আপাৰ হেণ্ড ইফ দে ডোণ্ট হেভ দেট মিনচ দেৰ ইজ এ প্ৰব্লেম আইডিয়েলি এক্টৰ্ছ শুড হেভ এক্টৰ্ছ দ'জ হু আৰ প্ৰপাৰলি ট্ৰেইনড and had observed themselves without judging themselves, without analyzing much, but they should have upper hand. My experience in Gangur was that was my initial movies, and it was very, very abruptly I got into the film. But, 3 days before I got to know I am going to play the role, and I was on a flight to Kolkata and then to Purulia, a car, and without knowing much about the director, without knowing about the role, I had to play. So it was very, very on the edge. I was on my toes constantly. It was not very pleasant experience, but when I saw the film, I realized that thank God I have done the film. It was very rewarding to see the film, because the film opened. That was my first film festival internationally. The film opened in Rome International Film Festival in 2011. And that was my first international film festival. My diet is
very, very, there is no bhat. I know. Fruits and vegetables are only. So mostly in the morning I have some fruits, if at all, and maybe one egg. During the day, I have some salad or roti. I have some soup. And that's that. আৰু সপ্তাহত এদিনাখন মাছ ভাত মানে মাংস যি খাবলৈ মন যায় এদিনাখন মই খাই দিওঁ সপ্তাহত একদিন বা সপ্তাহত এদিন নহয় এবেলা আৰু কাৰোবাৰ আমি প্ৰশ্ন আৰু আছে নেকি আমি এইটো শেষ প্ৰশ্ন বুলি ক'ব পাৰোঁ নহয় জানো জ্যোতি জ্যোতি ঠিক আছে ডাৰ্মা ক্লাছেছো কৰে তাহাঁতৰ ডাৰ্মা ক্লাছেছ লোৱা হয় সিহঁতৰ তো খুৰাই মোক কেতিয়াবা মোক সোধে যে ইয়াৰ ডাৰ্মা ক্লাছেছ কৰাৰ পৰা এই মানে কেতিয়াবা ক্লাছৰ ভিতৰৰ পৰাই মানে ড্ৰামা ক্লাছেছৰ কাৰণে ওলাই লৈ যায় হেৰি লৈ পঢ়াৰ ক্ষতি হৈছে কিবা হৈছে তো মোক মই ভাবিছোঁ মানে খুৰাক কেনেকৈ কনভিন্স কৰা যে ইয়াৰ নাই এইটো ড্ৰামা ক্লাছেছ কৰাৰ পৰা তাৰ বহুত মানে এক্সট্ৰা কিছুমান মানে সেই কিছুমান তাৰ ইম্প্ৰুভ হৈছে লাইক পাব্লিক স্পিকিং লাইক যেনেকৈ আমাৰ সৰুৰ পৰা এটা ভয় থাকে যে ষ্টেজত আমি কিবা পাৰফৰ্ম কৰা বা অডিয়েঞ্চ বা হেৰি ফেচ কৰা তো তাৰ সেইখিনি বহুতখিনি ইম্প্ৰুভ হৈছে পাব্লিক স্পিকিং মানে স্পিকিং ইম্প্ৰুভ হৈছে তো সেই ক্ষেত্ৰত মানে কি জাষ্ট মোক আংকেল নহয় যে সকলো পেৰেণ্টছক কেনেকৈ কনভিন্স কৰাব পৰা যায় যে মানে আৰ্ট হওক থিয়েটাৰ হওক যে এইবিলাক কিমান ইম্পৰ্টেণ্ট হয় আৰু জাষ্ট বিকজ মানে কি এইটো নহয় যে সেইটো প্ৰফেশ্যন হিচাপে ল'বই লাগিব তাৰ উপৰিও যে এইবিলাকে যে কিমান মানে নিজকে বিল্ডআপ এজ এ পাৰ্চনেলিটি বিল্ডআপ কৰাত কিমান সেইটো ইম্প্ৰুভ মানে হেৰি হয় ৰ'ল প্লে কৰে ঠিক আছে হ'ব মই ভাবো যে তুমি যিখিনি কলা অলরেডি হেতু সত্য মই মই হেতু বিশ্বাস করি পাবলিক স্পিকিং অফ কোর্স বাট অলসো এজন মানুহর মানে স্পেশালি হেতু বয়সর লড়া সোয়ালির ভিতর যেবিলাক শঙ্কা আশঙ্কা তার পিছতে হেসিটেশন তার পিছতে ভয় তার পিছতে ডাইনামিক ইন্টার রিলেশনশিপ সমাজের লগত কি সম্পর্ক তারপিছতে ডিপেন্ড করব কেনকা ধরনের নাটক করেছে অফকোর্স সেইবিলাকর এটা এটা পূর্ণাঙ্গ মানুষ হিসাবে ঘুরে দিবর কারণে থিয়েটারে যথেষ্ট পায় তার উপর বহুত লিটারেচার আছে তুমি যদি অকমান ইন্টারনেটত বিচরা পাই যাবা যে হাউ থিয়েটার হেল্পস টু শেপ এ পার্সোনালিটি এন্ড হাউ ইট ক্যান হেল্প এ পার্সন টু বিকাম মোর অ্যাওয়্যার পার্সন সজাগ মানুষ এজন কিমান সহায় করে বহুত লিটারেচার পাবা আর যদি তুমি কনভিন্স করাব পারা একটা আর্টিকেল ভালকে পড়ি পেলায় তুমি নিজে পড়ি লওয়া নিজে বিশ্বাস করব লাগবে প্রথমতে পড়ার পিছত তারপর তুমি নিজের ভাষায় সেইটো হয়তো বুঝাব পারি মণিমালা দাসে একটা কোয়েশন বলে ফরওয়ার্ড করেছিল তেওঁৰ কোয়েশনটো কোনে দিছে মই নাজানো আজিৰ প্ৰেক্ষাপটত পৃথিৱীৰ আটাইতকৈ ডাঙৰ ট্ৰেজেডিটো কি আপোনাক সুধিছে মাটি বুলি এখন যিখন ছবি তাৰ এটা মই আপোনাৰ ইণ্টাৰভিউ এটা চাইছিলো তাত আপুনি ইমান সুন্দৰ কথা কৈছে যে ধৰ্ম অধৰ্মৰ কথা সেইখিনি মই ভাবো যে আমাৰ যিখিনি আজি পাৰ্টিচিপেণ্ট আছে আপোনাৰ ইমান সুন্দৰ কথাখিনি আপোনাৰ সেই থটটো সকলোৱে মানে শুনক সেইটোৰ কাৰণে মই আচলতে এই প্ৰশ্নটো আপোনালৈ ৰাখিছিলো মই কোনখিনি কৈছিলো সেইখিনি অকমান তোমাৰ মাতটো নাইকিয়া হৈ গল মাজতে কোনোবাই কথা পাতিছে আচলতে যে আপোনাৰ মাটি বুলি ছবিখনৰ সম্পৰ্কত এটা ইণ্টাৰভিউ মই চাইছিলো ইউটিউবত ইণ্টাৰভিউ এটা তাত আপুনি পৃথিৱীৰ আজিৰ আটাইতকৈ ডাঙৰ ট্ৰেজেডি সম্পৰ্কে কৈছিলে যিটো ধৰ্ম অধৰ্মক লৈ মানুহে যিখিনি মানে হেৰি কৰিছে এই যিটো চিন্তা সেই থটটো আপোনাৰ সেইটো মোক ইমান বেছি আপ্লুত কৰিছিল শুনি ইমান ভাল লাগিছিল চ' সেইকাৰণে মই আজি নিজেই বিচাৰিছো যে সেই আপোনাৰ ইমান সুন্দৰ কথাখিনি আজি আমাৰ পাৰ্টিচিপেণ্ট যিসকল আছে তেওঁলোকেও জানক মানে অকণমান অকণমান কিবা এটা শিকক মানে মই
পাহৰি গলো নহয় কোনখিনি কথা তুমি কৈছিলা, মই সেই ইণ্টাৰভিউত বা কি কৈছিলো মই পাহৰি থাকিলো নহয়। কৰ্ম ধৰ্ম আজিকালি কি মানুহে কি কয় ধৰ্মটো ব্যৱহাৰ কৰে মানুহক অমানুহ কৰাৰ বাবে। মই মানে অকল চুটিকে যদি মই ক'ব বিচাৰিছো সেইটো এনেকুৱা হ'ব, যদি কোনোবা এজনে মই যদি নিজকে কওঁ যে মই মুছলিম ধৰ্মৰ মানুহ, মই হিন্দু ধৰ্মৰ মানুহ, কিন্তু তেতিয়াহ'লে ইছলাম ধৰ্মক মই মোৰ পৰ্যায়লৈ লৈ আহিছো, মই ওপৰলৈ যাব লাগে ইছলাম ধৰ্মৰ পৰ্যায়। আৰু যদি কোনোবা এজন হিন্দু ধৰ্ম বা সনাতন ধৰ্মী মানুহে কয় মই ইছলাম ধৰ্ম বা যিকোনো বেলেগ ধৰ্ম মানুহক বেয়া পাওঁ, তেতিয়াহ'লে তেওঁ হিন্দু ধৰ্ম একো বুজিয়ে পোৱা নাই। মই গীতাখন কেইবাবাৰ পঢ়িলো আৰু পঢ়াৰ পিছত দেখিলো তাত হিন্দু ধৰ্মৰ কথা নাইয়ে, তাত অকল মানুহৰ কথা আছে। যিকোনো ধৰ্মৰ জন্মই হৈছে মানুহক পূৰ্ণাংগ মানুহ হিচাপে গঢ়ি তোলা, তাৰ যিটো আটাইতকৈ ডাঙৰ পটেঞ্চিয়েল তালৈ লৈ যোৱা, কৃষ্ণৰ পৰ্যায়লৈ লৈ যোৱা, অৰ্জুনক বা যুধিষ্ঠিৰক বা তোমাৰ দুৰ্যোধনক বা সকলোৱে কেনেকে কৃষ্ণৰ পৰ্যায়লৈ আনিব পাৰি, কৃষ্ণ এজন আদৰ্শ ব্যক্তিলৈ আনিব পাৰি, তেওঁৰ পৰ্যায়লৈ নোযোৱালৈকে আমি নিজকে হিন্দু ধৰ্মৰ মানুহ বুলিয়ে ক'ব নোৱাৰো, যেতিয়ালৈকে আমি সেই পৰ্যায়ত যাব নোৱাৰো। অকল হিন্দু ধৰ্মৰ ঘৰত বা মুছলিম ধৰ্মৰ ঘৰত জন্ম হ'লেই মই মুছলিম হৈ নগলো, মই হিন্দু মানুহ হৈ নগলো। হিন্দু ধৰ্মৰ মানে উপযুক্ত হ'বৰ কাৰণে মই হিন্দু ধৰ্ম পালন কৰা বুলি উপযুক্ত মানে পালন কৰা বুলি যদি মই হেৰি কৰো মানে কি বুলি কয় দাবী কৰো তেতিয়াহ'লে মই সেই পৰ্যায়ত নোযোৱালৈকে মই কম যে আই এম এ পাৰ্চন আণ্ডাৰ কনষ্ট্ৰাকশ্যন, ইউ ন' ৱৰ্ক ইন প্ৰগ্ৰেছ, আই এম নট ইয়েট এ হিন্দু আৰু আই এম নট ইয়েট এ মুছলিম। গতিকে আমি কি কৰো, আমি ধৰ্মৰ যিটো আটাইতকৈ সূক্ষ্ম মানে আধ্যাত্মিক জ্ঞান তাক আমি নিজৰ তলৰ পৰ্যায়লৈ আনি পেলাই আমি কওঁ যে এইটো মোৰ ধৰ্ম, মানে ওলোটাটোহে হ'ব লাগে, মই নিজকে সেই পৰ্যায়ত কেনেকে লৈ যাব পাৰো। গতিকে আজিৰ পটভূমিত মই দেখা পাইছো চব ধৰ্মতে তেনেকুৱা ধৰণৰ মানুহ আছে যে মই খুব দাবী কৰিছো মই অমুক ধৰ্মৰ মানুহ, মই ভাবো যে ধৰ্ম প্ৰথমে বুজিটো ল'ব লাগিব যে মই ভাই ধৰ্মৰ যিটো আটাইতকৈ সূক্ষ্মতা সূক্ষ্ম আত্মজ্ঞান বা আধ্যাত্মিক জ্ঞান তাৰ বিষয়ে কমচে কম পঢ়িবতো লাগিব, তাৰপিছত প্ৰেক্টিচ কৰিব লাগিব, তাৰপিছত তুমি নিজকে দাবী কৰিব পাৰা যে মই অমুক ধৰ্মৰ মত পৰা দাবী কৰিবই নালাগে, মানুহে তোমাক ক'ব যে আমাৰ এগৰাকী ছাত্ৰী ৰাজশ্ৰী শৰ্মা, তেওঁ এগৰাকী আমাৰ থিয়েটাৰ এণ্ড স্ক্ৰিপ্টৰ ছাত্ৰী আৰু ভাল এক্ট্ৰেছো, তেওঁ কিবা এটা প্ৰশ্ন সুধিব বিচাৰিছে। ৰাজশ্ৰী হয় ছাৰ, হেল্ল' আদিল ছাৰ, হেল্ল' ছাৰ, মোৰ প্ৰশ্নটো হ'ল আমি যেতিয়া এটা চৰিত্ৰ কৰোঁ, আমি চৰিত্ৰটো কৰাৰ আগত আমি আমাক শিকোৱা হয় যে আমি অবজাৰ্ভেশ্যন কৰিব লাগে চব বস্তুৰে, আমি এনি টাইম অবজাৰ্ভেশ্যন থাকিব লাগে। এতিয়া যদি মই এটা চৰিত্ৰ কৰোঁ, চাপ'জ আমি ঘৰে ঘৰে মই কাম কৰা এগৰাকী মহিলা মই চৰিত্ৰ কৰিবলৈ গৈ আছো, তেনেকে ১০০গৰাকী মানুহ যদি মই লওঁ, ১০০গৰাকী তেনেকুৱা মহিলা যদি মই লওঁ, তেনেহ'লে মই কোনবোৰ মানে তেওঁৰ দিশৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব যাৰ ফলত মোৰ সেই চৰিত্ৰটো কৰিবলৈ মোৰ সুবিধা হ'ব। প্ৰথম কথা হ'ল যে যেতিয়াই চৰিত্ৰ এটা কোৱা হয় যে তোমাক কোৱা হ'ল যে এইটো চৰিত্ৰ তুমি কৰিব বা তুমি নিজে বিচাৰি ল'লা যে এইটো চৰিত্ৰ মই কৰিম, প্ৰথম কথাটো হ'ল যে আনজনক মানে অবজাৰ্ভ কৰাৰ আগতে মই ভাবোঁ যে তুমি যদি কাম কৰিব আৰম্ভ কৰা তুমি সেই পৰিস্থিতিত তোমাৰ ব্যৱহাৰ তোমাৰ আওভাও বা তোমাৰ চলন ধৰণ চলন পূৰণ তোমাৰ শৰীৰ কেনেকুৱা হ'ব, প্ৰথমতে সেইটো বিচাৰি লৈ পেলাই বাকী যিসকল মানুহক তুমি দেখা পোৱা ঘৰত বেলেগৰ ঘৰত কাম কৰে দুখীয়া মানুহসকলে বেলেগৰ ঘৰত কাম কৰিবলৈ আহে, তেওঁলোকে আৰু ভাই মানে কি বুলি কয় সুখেৰে অহা নাই, তেওঁলোকৰ উপায় নাই কাৰণে কাম কৰিবলৈ বেলেগৰ ঘৰত কাম কৰিবলৈ আহে, হয়নে নাই? গতিকে তেওঁলোকক অকমান মানে অত্যন্ত সেইটোক ইংৰাজীত কয় এম্পেথি, অসমীয়াত যদি মই কওঁ সেইটোক কম সম অনুভূতি বা সমানুভূতি নহয় সম অনুভূতি,
সমমৰ্মিতা সেইটো আৰু অত্যন্ত হিউমিলিটিৰে সৈতে, হিউমিলিটি মানে হৈছে বিনম্ৰতাৰে সৈতে, অত্যন্ত সন্মানেৰে সৈতে যদি তুমি সেইজন মানুহক যিজন মানুহৰ কথা তোমাৰ তুমি ক'লা এশজন মানুহৰ বেলেগৰ ঘৰত কাম কৰা, তাৰ প্ৰতি যদি সেই ডীপ সমমৰ্মিতাৰে যদি তুমি যদি গৈ পেলাই চোৱা, নট অবজাৰ্ভ বাট জাষ্ট এবজৰ্ভ, not observe like a microscope, no, I don't believe in that. I believe in absorbing the person, embodying the person. Tar pisot hoyto kisuman bostu teo pura tumar horirot nije nije ahibo tumi mogoju byabohar korbo. Okay, thank you sir. Automatically I thank you. Hello. Yes, hello sir. I'm not getting you actually. I can hear you. Okay sir, apuni monot asena na ebar apunak moi log pua hoy about script sir, and apuni mok prashno to khuda apuni sir apuni mok email address disile mor script to send koribule, moi send korisilu sir, moi janibo khujisu apuni paise na nai pohise na nai that পার্ট কি পঠিয়েছিল তুমি বন্তি? স্ক্রিপ্ট স্যার, স্যার মুখ দেখে অবিয়াসলি মন নপরিব, আপনি হাজার মানুহক লগ পাই। তোমার নামটো কি আছিল? কোয়া নাম? হাসমিন স্যার, হাসমিন বহাঙ্গার নহয় জানো? হয় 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 জগি গোপার, হয় হয় হয়। মই পাহৰি থাকিলো, বহুত কিবা কিবি আহিছিলে একদম। তুমি এটা কাম কৰা না বাবা, আকৌ এবাৰ পঠিয়া দিয়া। ওকে ঠিক আছে হাসমিন, ওকে আপোনালোক সদতি আমাৰ মাজত আজি সহযোগ কৰিলে, আজি ইয়াতে আমাৰ এটা সুন্দৰ আমি প্ৰচেষ্টা কৰিলোঁ, আৰু থিয়েটাৰ এণ্ড ষ্টেজ ক্ৰাফ্ট আমাৰ সোণাপুৰ কলেজৰ ডিপাৰ্টমেণ্ট ইভকেশ্যন, আৰু আমি ভাবিছোঁ যে আমি এটা ডিপাৰ্টমেণ্ট খুলিছোঁ, কলেজখন ডিপাৰ্টমেণ্ট এটা চলি আছে, ইভকেশ্যনৰ তিনিটা ডিপাৰ্টমেণ্ট আছে, কিন্তু এই ডিপাৰ্টমেণ্টবিলাকৰ সমাজত যেনেধৰণে প্ৰচাৰ হ'ব লাগিছে বা যিটো সমাজৰ পৰা আগ্ৰহ পাব লাগিছিলে সেই বস্তু এতিয়াও পোৱা নাই। গতিকে আমাৰ আজি যিটো ছেশ্যন আমি ইয়াত বহিছোঁ, ইয়াতে আমাৰ বহুত ষ্টুডেণ্টো আছে আমাৰ নিজৰ ডিপাৰ্টমেণ্টৰ, তেওঁলোকেও পাৰ্টিচিপেট কৰিছে, প্ৰশ্নও সুধিছে, আৰু সেই তেওঁলোকৰ পৰাও আমি যিখিনি এতিয়ালৈকে দেখা পাইছোঁ, আমি সুন্দৰভাৱে ছাত্ৰ ছাত্ৰীসকলে গ্ৰ' কৰিছে, আমাৰ সুন্দৰ শিক্ষকসকল আছে। গতিকে আমি ভাবিছোঁ আমাৰ সমাজলৈ এই বিষয়বস্তুটো আগবাঢ়ি যাওক, এটা আমাৰ থিয়েটাৰ এটা আমাৰ জীৱনৰ এটা অংশ হওক, আমি থিয়েটাৰৰ দ্বাৰা আমি জীৱনটো উপভোগ কৰিবলৈ শিকোঁ। গতিকে এই কথাবিলাক আমি যেতিয়া ৰাইজলৈ লৈ যাব পাৰিম, তেতিয়াই এনেধৰণৰ কোৰ্চবিলাকৰো প্ৰগ্ৰেমবিলাকৰো স্থায়িত্ব আহিব আৰু সমাজত এটা সুন্দৰ এটা চিন্তাৰ বিস্তাৰ ঘটিব। গতিকে আজি এই অনুষ্ঠানটোত আপোনালোকে সহযোগিতা কৰি আমাক বহুত উৎসাহিত কৰিলে, আৰু শ্ৰদ্ধাৰ আদিল হুছেইন দেৱে আমাৰ ওচৰত ইমান আমি যিমানকণ সময় বিচাৰিছোঁ তাতকৈ বহুত বেছি সময় আমাক দিলে, আৰু দিয়াৰ কাৰণে আমি তেখেতক আমাৰ সোণাপুৰ মহাবিদ্যালয়ৰ তৰফৰ পৰা সকলোৰে হৈ পৰিয়ালৰ সমূহ সদস্য হৈ আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ মাজত নয়ন প্ৰসাদ দেৱ তেখেতে হয় ধন্যবাদ জ্ঞাপন কৰিছো, আৰু মুখ্যতঃ যিসকল পাৰ্টিচিপেণ্ট আমাৰ মাজত থাকিলে সকলোকে আমি ধন্যবাদ জ্ঞাপন কৰিছো। আমি পালো, সকলোকে ধন্যবাদ জনাইছো, আৰু সোণাপুৰ কলেজক আপোনাকে প্ৰমুখ্য কৰি সকলোকে কৃতজ্ঞতা জ্ঞাপন কৰিছো। শুভৰাত্ৰি, থেংক ইউ।